हेलो माय डियर आउटर मोस्ट इलेक्ट्रॉन्स की खबर भले आसा न्यूक्लियस बुरु भले आसे तुम लोग बहुत बहुत मरम आज मोर मन सचाक बहुत भल बिकज फर द फर्स्ट टाइम आमार चेनेलटे 10K सब्सक्राइबर पाए गल गई ये हाउ टू गेट 80+ ये सीरीज तो आम सकोब फैकल्टिये बहुत सीरियसलि लैसे और तुम लोग आगत ये आम प्रतिज्ञा कारण पेटार्न क्लासेसर एटा प्रसेसा जो तुम लोग सपनबूर जीपाल प्रतिज्ञाबद्ध है ना क्या गति के आम प्रतिज्ञा तो किसान जो तुम लोग यार फाइनल परीक्षा केनेक 80+ आनी दी पार गए ये सीरीजट आम ओवरऑल डिस्कास कर 2023 जीवन पेपर आज सब पेपर एनालिसिस कर गए मोर फर्स्ट भिडिओ तुम 2014 पेपर डिस्कास कर आज सेकेंड भिडिओ 2015 और 16 पेपर डिस्कास ट्राई कर रिजन तो हम जीवन पिछुआई जब तुम लोग गम पाई जा मानु कह न ये अमुक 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 से ना रियलिस्टिक लाइफ पाबा जे एटू एटू परीक्षा तो आम अमुक सन में पाई गए तो नक हम पिछर पेपरबूर चमु चापि जा गति के बेसि पलम नको रिजन तो हम आम यह समय बहुत कि क्या मूल्यवान कारण घर पेरेन्ट्सको तुम एन्सार दु आज से यू समय तो भिडिओ चाय थकिया शुना 2015 पेपर तुम लोग आसे ने ना मैं तो गम नपाव तथापि आम www. बहुते मोक सी सर PDF कोड PDF कोड सो PDF डायरेक्टलि मैं इतना लिंक दिया ना PDF तो वेबसाइट आस फ्री अफ कस्ट डाउनलोड करा www.patternclasses.in तो तक गए PDF तो सबा तक डाउनलोड कर ला और PDF तो फार्ष्ट ला तक तुम काम हम प्रथम प्रश्न तो सुदिसे बिकज मैं जीतने नतुन सिलेबास मैं गई आसो प्रथम चार प्रश्न आउट अफ सिलेबास आसे पाँच नम्बर तो सुदिसे जे राइट द फर्मुला अफ टेट्रा कार्बोनिल निकेल सो तुमक नाम दिसे नाम फर्मुला लिख लगे के हम फर्मुला तो दी कोऑर्डिनेशन कम्प्लेक्सर तुम नाम लिख लगे टेट्रा कार्बोनिल निकेल तार तुम गम पा लगे जो चुना इतना जी सेंट्रल एटम आसो निकेल आसे और कार्बोनिल माने CO और टेट्रा माने तुम्हार चारिता जीतने कार्बोनिलर अक्सिडेशन स्टेट 0 सो यू आम कि हम आन्सार हम टेट्रा कार्बोनिल निकेल 0 काम शेष इतना क्या एक दुई थे मैं सभी मिला दिल है बार ना जीत कय लाभ ना पिछरबूर आसे बार 17-18 आसा मेन्शन द यूज अफ टेट्रा क्लोरोमिथेन सो टेट्रा क्लोरोमिथेन यू है तुम टेट्रा क्लोरोमिथेन क्लोरोफॉर्म कब पार सो क्लोरोफॉर्म तुम बहुते जान आम कि करूँ बगा बारुदी भेन एन हिंदी सिनेमा आई जाए विलेन तो नाक क्या बगा रुमाल एन लगे दिए हिरोईन मेहूस पलाय लगे गुस गल जैंग तार पास पड़ा थ्रिलिंग बार जी हम तुम लोग लिखा मेनुफेक्चर अफ रेफ्रिजारेन्स लिखी दिबा NCERT पूरा प्रथम लाइन टे उठा दी रेफ्रिजारेन्टर मेनुफेक्चर यूज है तुम क्लोरोफॉर्म ठीक है तार पिछत चुआ सत नम्बर तो सुदिसे जो व्हाट इज द IUPAC नेम यार नाम तो सुदिसे तुम चुआ इत डबल बंड आस इतना फंक्शनल ग्रुप आस तो कम्पिटिशन है मैंने कौ रोल नम्बर 1 दिबा तो गति के फंक्शनल ग्रुप सदा जिकिब 1, 2, 3 और 4 तो एटू हिसाब आम नाम लिखीम चारिता कार्बन आसे सो ब्यूट डेश तुम चुआ 3 नम्बर डबल बंड आस डेश 3 in -1 AL बिकज इट इज ए एल्डिहाइड ग्रुप ठीक है ब्यू 3 in 1 L इत इ तो क्या लिखे ना कारण इतना तुम आमार दुटा भावेल आसे सात नम्बर तो चुआ जे वाटर सोल्युबल भिटामिन की है लिख से मोर मत मैं गोटेक लिखी दी चुआ वाटर सोल्युबल भिटामिन भिटामिन बी कम्प्लेक्स जी और सी बिकज आम नेमु टेगा आम खाई थको दिए थ्रू यूरीन गुस जाए भिटामिन टेबलेट जीटा किनबले जा मोस्टलि तुम बी कम्प्लेक्स थके सो इतना बी कम्प्लेक्स वाटर सोल्युबल है भिटामिन तुम एक दरकारी आम खाई थको लगे के फेट सोल्युबल भिटामिन यू डेका नाम जो जो टाइटल आम स्टूडेंट आस तुम लोग टाइटलते गोटे भिटामिन लुकाय आसे DEKA भिटामिन गुटे केटा एकटा फैट सोल्युबल किन्तु एबार कि होइसे तुम्हार नगाव डिस्ट्रिक्ट एटा मजा प्रश्न आहि गयसे जे बोथ सोल्युबल के एतु किन्तु बहुते नवारे जे आमी राइजे वाटर आरो फैट सोल्युबल सबै जाने किन्तु वाटर आरो फैट सोल्युबलर जदि बोथ सोल्युबल बुली कय दुटाते तेटा होला भिटामिन एच हबो एतु नाम मनत राखिबो लागिबो अच्छा इयार लगते म केजनमान छात्रर नाम तो कय दिबो बिचारिसु बिकज तुमालुके मुख डिस्ट्रिक्ट वाइज पेपर पठाइसा आरो आमी हेबुर नेक्स्ट भिडिओ बुरत कय कय गय थाकिम जे एतु इयात आहिसे एतु तात आहिसे बा हे गुटेबुर प्रश्न सल्व करिबले सो तार भितर रिजवान आहमेद सो रिजवान आहमेद मरीगाव डिस्ट्रिक्टर सो तेउ माने बहुत केखन पेपर आमाक दिसे थैंक यू सो माच तार पिसत मधुस्मिता सहरिया तुमार आरो रिजवान लस्कर आसिफ आहमेद तार ए आरो कि आसिले
रिमन कलिता निशान डेका सो ये गोटेक छात्र छात्री जिस नाम मैं लैस बहुत आसे मूल जो बार जीकटा प्रश्न कह दिल से सो थैंक यू सो माच जीति शिखाओ आसे सो गति के तुम लोग जीकटा प्रश्न मैं होमवर्क दूँ भिडि लास्टर फल दो प्रश्न एरी दूँ सो तुम लोग प्रश्न चाबले हमें भिडि शेष लेकिन चाहिए लगे और इने तो आम इतना गान सिनेमार कथा कह गए चाब लगे एघंटा मूल दिब लगे राइट ये तुम लोग चेक कर ला मैं नेक्स्ट आसो दुहेजार पंदर जी क्वेश्चन नम्बर टू आसे व्हाट इज हेनरीज लॉ यू बार बहुत आउटडेटेड प्रश्न कितना जी ट्रेडिंग चलिसे यार मैं देखी नगाव शिवसगर और जोरहाट तीन डिस्ट्रिक्ट प्रश्न आसे जो तुम्हार क्या गेस सबते बेलेग बेलेग जैसे नगाव तुम ऑक्सीजन कार्बन डाइऑक्साइड दिखे शिवसगर तो तुम हाइड्रोजन कार्बन डाइऑक्साइड दिखे तो यह प्रश्न ट्रेडिंग है बुझी ला हेनरीज लॉ तो सबे पढ़ मैं 2014 डिस्कस कर दी तुमक एने कह दी हाइड्रोजन गैस इज मोर सॉल्युबल देन हीलियम गैस तो हायर के एच कार हम मैं तुम्हार के एच मैं हेनरीज कन्स्टेंट कार बेसि हम सो यू लर पर डायरेक्ट प्रश्न सीसे हेनरीज लो तो आम सकते गम पाई जिमान प्रेसार दिबा सीमान सॉल्युबिलिटी बढ़ पी डी एफ तो आज 2014 मैं कराई दिल तुम चुना एक्सुअली इतना हेनरी आम एक कथा कैसे जिको बस्तुर पार्सियल प्रेसार इज डायरेक्टलि प्रपोर्शनल टू द मोल फ्रेक्शन राइट तार डिराइव करूँ जो पी इक्वल टू के एच इंटू काई तो ये मोल फ्रेक्शन युके सॉल्युबिलिटी रिप्रेजेंट कर सो यार तुम एट कथ कस पी बाय काई इक्वल टू के एच है यह सबे जानूँ सो यार मैं एट बस्तु डिराइव करके जानूँ जे जिमान तुम्हार ये एक्स और के एच मानने सॉल्युबिलिटी और हेनरीज कन्स्टेंट दे आर इनवर्सलि प्रपोर्शनल बस्तु तो बुझी ला तुम्हें मूक कसन तलर भेलू तो जो डाँगर कर दूर हम यू जो सौ को डाँगर हम तारे ये सॉल्युबिलिटी बोला बस्तु तो आसे न सॉल्युबिलिटी जी तुमक सीधी कई कह दैट इज इनवर्सलि प्रपोर्शनल टू हेनरीज कन्स्टेंट এই বস্তুটো তুমি মনত ৰাখিব লাগিব যি সকলে ইতিও পঢ়া নাই তুমি এটো মুখস্থ মাৰি দিবা যে দে আর ইনভার্সলি প্রপোর্শনাল কারণ এটো ফর্মুলাতে পাবা ইমান একো ডাঙৰ কথা নহয় ফর্মুলাটো পালে কাইটো তলত আনিলে হৈ গ'ল সোৱা ইয়াৰ পৰা মই কি লিখিব পাৰো দিয়া কি আছে যে মোৰ সলিউবল মানে কাই অফ হ্যাঁ সলিউবিলিটি অফ হাইড্রোজেন গ্যাস ইজ মোর দেন सॉल्युबिलिटी ऑफ हीलियम हुदिसे के एच कार बेसि गमे पाला ए काय आरु के एच और इनवर्सली रिलेटेड है सो यार परा मैं कि कब पारिम जे के एच ऑफ हीलियम गैस इज मोर देन के एच ऑफ हाइड्रोजन गैस ठीक है सो यार परा आमी आंसर तो पाई गलो दुई नम्बर प्रश्न आसिले तुम हेनरीज लॉ धुनिया के लिखी दिबा डेफिनेशन तो सबे जानू आम जो बारो डिस्कस करे चुना ना प्रथम भिडिओ तो चाह ला यू सेकेंड लेक्चर है तार पास तुमक कैसे जीत यू गैस मोर सॉल्युबल हायर के एच कार आसे सो हीलियम गैस हेज हायर के एच धुनिया के लिखी दिबा जे हीलियम तुम्हार गैसर के एचर वेल्यू आम बेसि क्लियर सो यू प्रश्न ट्रेडिंग से पक्का तुम लोग यारो पा पारा द्वितीय प्रश्न चुना क्वेश्चन नम्बर थ्री जी मैं इतिम्य लिखी दीसूँ जो तुमक सीसे डिफाइन मोलार कंडक्टिविटी ऑफ ए इलेक्ट्रोलाइटिक सॉल्यूशन हाउ डज मोलार कंडक्टिविटी वेरी विथ कन्सनट्रेशन फॉर वीक इलेक्ट्रोलाइट पी डी एफ तुम लोगों आसे बार वेबसाइट गई कि चेक कर डाउनलोड कर ला बट मैं कई आसना एक्सुअलि मोलार कंडक्टिविटी की जाना कंडक्टिविटी मैंने फ्री मुभमेंट अफ आयन्स सो तुम जैसे एक्वास सल्यूशन तुम आयन्स दिबा जिको वन मोलार सपोज तुम इलेक्ट्रोलाइट एट ला इलेक्ट्रोलाइट मैंने कि जी सल्यूशन इलेक्ट्रिसिटी आसे बिना नहब सो सल्यूशन इलेक्ट्रोलाइटिक सल्यूशन एज ए टू डिफरेन्ट तुम जी सल्यूशन लला वन मोलार तक जी आयन्स ऊल्ब सीतर जी फ्री मुभमेंट देट फ्री मुभमेंट क्रियेट्स कंडक्टिविटी गति के मोलार कंडक्टिविटी के डिफाइन करा जो वन मोलार इलेक्ट्रोलाइटर जी आयन तुम फार्निज है लिबारेट है सल्यूशन सीतर जी फ्री मुभमेंट सीतर जी कंडक्टेन्स दैट इज मोलार कंडक्टिविटी तार पास धुनिया के मेथमेटिकली लिखी दिबा जो मोलार कंडक्टिविटी लामडा एम क्या इक्वल टू 1000 कप्पा बाय मोलारिटी ओके फर्मुला तो लिखी दिबा यार ऊपर प्रश्न आइब पारे यूनिट हल साइमेन सेन्टीमिटार स्क्वायर पार मोल ठीक है सो मोलार कंडक्टिविटी की है इट इज अ कंडक्टेंस फार्निश्ड बाय वन मोल ऑफ इलेक्ट्रोलाइट इन ए इलेक्ट्रोलाइटिक सॉल्यूशन सो तार पिसत मैथमेटिकली 1000 कप्पा बाय मोलारिटी लिखी दिबा एतो फर्मुला होय लिलियत 1 मार्क्स तार पिसत की उदिसे सॉरी तार पिसत आमा की उदिसे जे हाउ डज द मोलार कंडक्टिविटी वेरी विथ कंसंट्रेशन फॉर ए वीक इलेक्ट्रोलाइट सो
साधारण कि है एकदम सिस्टेम ग्राफन एनेकुआ ग्राफन आमार नोट्सत आछे तथापि मैं आइडिया तो दिसो अंडर रूट अफ सी वीक इलेक्ट्रोलाइटर एनेकुआ है वीक इलेक्ट्रोलाइटर कहानी तो कि है एने एक्चुअली तुम चुना कन्सनट्रेशन जिमान बाढ़ी गई आसे तुम्हार एतु की हम मोलार कंडक्टिविटी कमी कन्सनट्रेशन जिमान कम थ मोलार कंडक्टिविटी बाढ़ एखनक ग्राफ बुली कय वीक इलेक्ट्रोलाइटर बाबे स्ट्रंग इलेक्ट्रोलाइटर एनेकुआ है सीधा ठीक है एटा स्लोप एटा थाके बार वीकर जीतु सीसे यह ग्राफन आँक दिबा यह ग्राफन दिबा हाके लॉन्सगर इक्वेशन पर सो तक धुनिया के लिखी दी पारा बेसि नम्बर आहिले तुम लिखी दिबा जो हायर कन्सनट्रेशन मैं चाहिए जिमान बाढ़ी गई है मोलार कंडक्टिविटी डिक्रीजेस लोअर कन्सनट्रेशन मोलार कंडक्टिविटी इनक्रीजेस खूब धुनिया के दूटा लिखी दिला यार पास क्वेश्चन नम्बर थ्री और प्रश्न तो आए सो मैं कराई दीम बट ये चाय ला चेक कर लगा जो सब आस थार्ड टू लैक मैं आस सो राइज 2015 जो यू प्रश्न आट ये खूब ट्रेडिंग प्रश्न मैं एबार देखा पाई रीजन तो हल इतना टोटल चार प्रश्न मोर चकुत पड़े एट तो तुम नर्मेल जी आम आज गई यार बाहर और तीन आस सो ताओ तुम ये छा लेक्चर पबा गए यार जी कन्सन यार जी तुम अंक थ्री मार्क्सर आए पक्का तुम लोग रीजन तो बुझी ला एक्चुअली जो यार बिहाइंड द कन्सेप्ट मैं कब तुम ता बस्तु दिया सबा क्वेश्चन नम्बर थ्री और आज सोडियम क्लोराइड एच सी एल और यू सोडियम एसिटेट बुली कह यार मोलार कंडक्टिविटी इनफाइनाइट डाइल्यूशन दिया आसे तुमा खुदी से मोलार कंडक्टिविटी एसिडिक एसिड उलाई दी कन्सेप्ट चाह ला एक्चुअली यार धुनिया कन्सेप्ट अलग आगत जो ग्राफन आंकी मन में से एडाल मैं लगे दिया ना वीक इलेक्ट्रोलाइटर मैंने पिछफाले लग लगी ना जाए मोलार मैंने लाइन तो शुना जिस छात्र छात्री भल्के पढ़ा बेयको पढ़ा एक पढ़ा ना सबर मैं आसो तो लाइन तो खूब भाषा धुनिया के रखा जो वीक इलेक्ट्रोलाइटर जीतने आयन्स कम थके सीतर इनफाइनाइट मोलार कंडक्टिविटी लिमिटिंग मोलार कंडक्टिविटी पा ना जाए जी पा ना जाए तहतक उलियम के सो तहतक उलियां तीनटा चार तक बेसि स्ट्रंग इलेक्ट्रोलाइटर हेल्पत इतना आम बोर्ड धरी ला तीनटार पर एटा उलाब पारि तुमि जे डब्ल्यू एडवांस जुदि सुवा तात पास्टार पर एटा उलियाबले दिब पारे सो हेबु ट्रिक आसे किन्तु बर्तमान जितु प्रश्न आसे मय तात ट्रिक तु तोमालोकक बुझाय दिसु तीनटा दिया आसे यार खुदिसे तो तुमि धरि लवा एक नम्बर दुइ नम्बर आरु तीनि नम्बर तोमालोके दिलोला सो तोमालोके कि करिबा भेलुबुर सब ठीके आसे भाल कथा इयाक भांगि पेलवा फर्स्टत सो सोडियम क्लोराइडर कि हबो एनए प्लस आरु तोमार सीएल माइनस क्लियर ठीक तैने चुना एच सी एलर जो तुम भांगि पे ला सो यू तुम कि हम एच प्लस और सी एल माइनस राइट ठीक तैने चुना सोडियम एसिटेट सी एच थ्री सी डबल एन ए सो इक जो तुम लोग भांगि पे ला कि हम एसिटेट आयन और एन ए प्लस क्लियर इतना तुम एम तो हल तुम एम तो हल जे केनेबाके आमी बस्तु तो आम उलियाब लगे एसिटिक एसिड के ऊबा सो एसिटिक एसिड एक्चुअली है कि सो यार पोरा सी एच थ्री सी डबल एच आमक लगे सो यू के सल्व करा सी एच थ्री सी ओ ओ माइनस और एच प्लस यूर सब मैं कोलार्स लर भांगी पेल कोलार्से आम कैसे जो एटा तुम्हार मोलार कंडक्टिविटी जैसे यू नट मानने एकदम जीरो जीरो यार कन्सनट्रेशन जीरो मैंने बहुत डाइल्यूशन बहुत पानी आसे कन्सनट्रेशन मैंने मोल बाय वॉल्यूम वॉल्यूम जो बहुत बढ़ा दूँ कन्सनट्रेशन तुम्हारे कि जीरो हम सो आमार ए तीनटा आसे एक दुई तीनी तुम ब्रेन तो मारा बा माथा तो मारा जे केनेबाके ए तीनटा यूज करि एतु उलाब लागे सोआ केनेके यूज करिबा तुमाक कि लागे एसिटेट एसिटेट कोड आसे तीनी नम्बर सो धुनिया के थ्री प्लस हबो तार पिसत तुमाक कि लागे एच प्लस कोड आसे इयात आसे दुई नम्बर सो प्लस टू हबो तुमि सोआ तीन नम्बर तो प्लस करोते फकटियाके एन ए प्लस टू प्लस करि दिला दुई नम्बर तो प्लस करते सी एल तो प्लस कर दिला दूटा फ्रीत आहिसे आमक नालागे आमक ए दुटाहे लगे सो इहतक आतराबले एतु माइनास कर दिया थ्री प्लस टू माइनास वान कर दिया सो इहत तीनटार भेलू इयात पाती दिला आन्सार उलाइ जाबो मय जे अलग आगते कलो एतु ब्लाफ मारा नाय चारिटा प्रश्न जे आहिसे इयात जदि बस्तु बेलेग बेलेग हो जाय ए मैथमेटिकल अपारेशन तो बेलेग बेलेग हो जाबो आमी साम मोर लगत थाकिबा छ घंटा समय हेलम पारि जाबा सो एबुर भेलू पाती दिया थ्री भेलू किमान आसिला 91 टूर भेलू 426.16 और वानर भेलू 126.45 यू प्लस माइनास करा जो कर तुम लोग सुविधार बे 390.7 ऊल
390.71 साइमेन सेंटीमीटर स्क्वायर पर मोल राइट सो दिस इज द आंसर एटू आंसर है कितना खतरनाक प्रश्न एटू कॉन्सेप्ट रूप एटा पाबा धुनिया के पाती लुआ और नेक्स्ट प्रश्न में गई आसो অৰ্গেনিক কেমেষ্ট্ৰিৰ তোমাৰ ফিজিকেল তোমাৰ যিটো প্ৰপাৰ্টি তাৰ ওপৰত খুব ধুনীয়া প্ৰশ্ন তিনিটা সুধিছে এইকেইটাও বহুত বাৰ আহিছে আমি পায়ে থাকিম নেক্সট ভিডিঅ'বোৰত তেতিয়া মই ক'ব পাৰিম যে এইটো ইয়াত আহিছিলে কুৱেশ্যন নম্বৰ এইটত তোমাৰ প্ৰথম প্ৰশ্নটোৱে সুধিছে যে ফিনলছ আৰ এচিডিক ইন নেচাৰ যে ফিনলবোৰ কিয় এচিডিক ইন নেচাৰ সুধিছে আমি ধুনীয়াকৈ বুজাম তোমালোকক ইথাৰ্ছ হেভ লোৱাৰ বইলিং পইণ্ট দেন এলকহলছ বুজাই দিম প্ৰপেন টুৱল ইজ মোৰ বেচিক দেন প্ৰপেন ৱানল বহুতৰ হয়তো আনচাৰবোৰ জানাই তোমালোকে বাট কনচেপ্টটো বুজি লোৱা এই যে ফিনল ইজ এচিডিক ইন নেচাৰ বুলি আছে ইয়াৰ ওপৰত বহুত প্ৰশ্ন আহে মই বাকীবোৰত দেখা পাইছোঁ পি কে এ আৰু কে এ দুইটাৰ ওপৰত আহে একচুৱেলি কি হয় এচিডৰ কনচেপ্টটো আমি পাইছিলোঁ কেমিকেল ইকুইলিব্ৰিয়ামত আমি জানো যে যিকোনো বস্তু এচিড হ'বলৈ আৰ্হিনিয়াছ আৰু ব্ৰনষ্টেড লৰি দুইজন চাইণ্টিষ্টে কি কৈছিলে যে তুমি এইডছ প্লাছ এৰি দিব পাৰিব লাগিব ইজিলি ঠিক আছে চ' ফিনলে এইডছ প্লাছ বহুত ইজিলি এৰি দিব পাৰে বিকজ এই যিটো আয়ন সৃষ্টি হ'ল এইটো নাম ফিনক্সাইড আয়ন মই ধুনীয়াকৈ তাত লিখি দিছোঁ নোটছটোত চাবা এই ফিনক্সাইড আয়নৰ এটা খুব ধুনীয়া প্ৰপাৰ্টি আছে যে তাৰ ষ্টেবিলিটি আছে কিয় ডিউ টু ৰিজনেন্স এইচ প্লাছটো এৰি দিয়াৰ পিছতো হাইড্ৰজেনে যিটো ইলেক্ট্ৰন ইয়াত এৰি দিলে চ' এই অ' মাইনাছ ইয়াৰ এটা ইলেক্ট্ৰন ডেন্সিটি বাঢ়ি যোৱাৰ পাছতো সি তোমাৰ কি হৈ আছে এচিডিটি বাঢ়া নাই সি তোমাৰ ষ্টেবল হৈ আছে চ' ইলেক্ট্ৰনবোৰ থ্ৰু আউট দ্য বেঞ্জিন ৰিং ট্ৰান্সফাৰ হৈ গৈ থাকে এই যিটো ৰিজনেন্সৰ ফেনমেনা ইয়াত ইনভল্ভ হৈ আছে তোমালোকে খুব ধুনীয়াকৈ লিখি দিব পাৰিবা যে ৰিজনেন্সৰ ইনভলভমেণ্টৰ বাবে ফিনক্সাইড আয়নটো ষ্টেবল হয় আৰু ডেটছ ৱাই ফিনল ইজ এচিডিক ইন নেচাৰ চ' এইখিনি সময়তে মোৰ আৰু এটা প্ৰশ্ন আহে তোমালোকলৈ সুধিছোঁ যে ফিনল আৰু এলকহলৰ মাজত কোনটো বেছি এচিডিক মোক ক'বাচোন কমেণ্ট কৰিবা যিসকলে ভিডিঅ' চাই আছা আৰু যিসকলে চোৱা নাই বা মোক লিখিও পঠাব পাৰা নম্বৰটো এভেইলেবল আছে তোমালোকৰ লগত দুই নম্বৰ প্ৰশ্নটো কি সুধিছে যে ইথাৰ্ছ হেভ লোৱাৰ বইলিং পইণ্ট দেন এলকহল ইথাৰ কি আঠা লগাৰ নিচিনা বস্তু ন ইথাৰ হ'ল তোমাৰ আৰ অ' আৰ ঠিক আছে আৰু ডাইৰেক্ট এলকহল বুলি কৈছে চ' এলকহল হ'ল তোমাৰ আৰ অ' এইচ মই বুজাই দিছোঁ শুনা ইথাৰ্ছ হেভ লোৱাৰ বইলিং পইণ্ট দেন এলকহল তাৰমানে এলকহলৰ বেছি এটা বইলিং পইণ্ট কি এইটো প্ৰশ্ন মই 2014টো ডিছকাছ কৰিছোঁ বাট আকৌ এবাৰ ক'ব বিচাৰিছোঁ যে এলকহলবোৰ খুব ধুনীয়াকৈ ইজিলি হাইড্ৰজেন বণ্ডিং বনাই পানীৰ লগত মিহলি হ'ব পাৰে চ' তাক পানীৰ পৰা আঁতৰাই দিয়াটো বহুত টান পানীৰ পৰা আঁতৰাই দিয়াটো যিহেতু বহুত টান তুমি বহুত বেছিকৈ হিট দিব লাগিব হয়নে নহয় কোৱা তাৰমানে এই কথাটো যে তোমাৰ নিজৰ খুব চিনাকি মানুহ এজন যেতিয়া আঁতৰি যাব এই পৃথিৱীৰ মায়াৰী নিজৰ অন্তৰক বহুত বুজনি দিব লাগিব কিন্তু তেওঁলোক ঘূৰি নাহে বাকী পেপাৰত পোৱা নিউজ পেপাৰত পোৱা ফেচবুকত পোৱাত আমি ডাইৰেক্ট গ্ৰিপ বুলি লিখি কিনে সমাপ্ত কৰোঁ কামটো ইমানো দুখ নালাগে মনটোক বুজনি দিব নালাগে কিন্তু ইয়াৰ কাহিনী এইটো যে কিয় অকল হাইড্ৰজেন বণ্ডিং যে এলকহলে বহুত ষ্ট্ৰং হাইড্ৰজেন বণ্ডিং বনাব পাৰে কম্পেয়াৰ টু ইথাৰ ঠিক আছে ইউ বনায় কিন্তু ইয়াত দুটা অলৰেডি এলকাইল গ্ৰুপ আছে চ' ইয়াতকৈ ইয়াৰ হাইড্ৰজেন বণ্ডিংটো ষ্ট্ৰং হয় ডেটছ ৱাই ইয়াৰ বইলিং পইণ্ট বেছি তাৰপাছত তোমাক কি সুধিছে যে প্ৰপেন টুৱল ইজ মোৰ বেচিক দেন প্ৰপেন ৱানল চোৱা প্ৰপেন টুৱল মানে কি তুমি যদি চোৱা এইটো হ'ল প্ৰপেন টুৱল ক্লিয়াৰ ওৱান টু থ্ৰী চ' টুৱল আছে আৰু প্ৰপেন ৱানল এইটো মই ইয়াত লিখি দিছোঁ ওৱেইটছ এক নম্বৰত আছে এইটো মোৰ বেচিক কিয় দিছে চোৱা প্ৰপেন টুৱল ইজ মোৰ বেচিক দেন প্ৰপেন ৱানল একদম চিম্পল তোমালোকে এইটো কাৰ্বন দেখাই পাইছা টু ডিগ্ৰী দিছ ইজ টু ডিগ্ৰী এলকহল আৰু এইটো তোমাৰ তোমাৰ ওৱান ডিগ্ৰী এলকহল কাৰণ চোৱা অ' এইচটো যিটো কাৰ্বনত লাগি আছে তাৰ ওচৰত এটা কাৰ্বন আছে ওৱান ডিগ্ৰী এলকহল অ' এইচটো য'ত লাগি আছে তাৰ ওচৰত দুটা কাৰ্বন আছে টু ডিগ্ৰী এলকহল চ' তুমি খুব ধুনীয়াকৈ লিখিব পাৰিবা যে যিহেতু প্ৰপেন টুৱল ইজ টু ডিগ্ৰী এলকহল চ' দিছ ইজ মোৰ বেচিক দেন প্ৰপেন ৱানল ঠিকে আছে চ' এইকেইটা প্ৰশ্ন তোমালোকে ধুনীয়াকৈ লিখিব পাৰিবা পিডিএফটো চেক কৰি পাইছা নেক্সটত আমি গৈ আছোঁ ৰাইট অৰ্গেনিক কেমেষ্ট্ৰিৰ খুব ধুনীয়া চাৰিটা কনচেপ্ট তোমালোকৰ ক্লিয়াৰ হ'ব আৰু সেই চাৰিওটা প্ৰশ্ন কুৱেশ্যন নম্বৰ 9 আৰু 10ত আছে কুৱেশ্যন নম্বৰ 9ত আমাক কি কৈছে যে কমপ্লিট দ্য ফলোয়িং ৰিয়েকশ্যন চ' কমপ্লিট দ্য ফলোয়িং ৰিয়েকশ্যনত কি দিছে যে প্ৰপিনৰ লগত এচিডিক হাইড্ৰলাইচিছ এইটো চোৱা প্ৰপিন প্ৰপিনৰ লগত এচিডিক হাইড্ৰলাইচিছ যদি দিওঁ চ' ৱাটাৰৰ পৰা অ' এইচটো ৰিলিজ হ'ব তো অ' এইচটো তোমাৰ এই কাৰ্বনটো ছেকেণ্ড ডিগ্ৰী দেখিছা ইয়াত পটাপট লগাই দিবা
CH3, CH, ইয়াত লাগি যাব তোমাৰ OH আৰু ইয়াত CH3 হৈ যাব তাৰ মানে এটা হাইড্রোজেন এটুত লগ লাগি যাব ডাবল বন্ডৰ আৰু এটা OH তোমাৰ মাজৰটোত লগ লাগিব প্ৰপেন টু ৱল সৃষ্টি হ'ব তো ইতিয়া বহুত ক্ষেত্ৰত কি হয় অ্যালকোহলৰ খুব ধুনিয়া প্ৰশ্ন যে কনভার্ট প্ৰপিন টু এটোতো প্ৰপেন টু ৱল বহুত ইজিলি হয় প্ৰপেন ৱান ৱল হোৱাটো বহুত টান মানে ইয়াত OH টো লগোৱাটো বহুত টান হৈ পৰে গৰিকা ইয়াত ৱল কেনেকৈ লগাব পাৰি সাবা তোমালোকে আহিব নেক্সট প্ৰশ্নত তথাপি মই কৈ থলো ট্ৰিকটো টু ৱল বহুত ইজিলি হৈ যায় এচিডিক হাইড্ৰলাইসিছত এই ইয়াত OH টো লগাবলৈ টান হয় কি ইউজ কৰিব পাৰি মোক জনাবা তাৰপিছত চোৱা এইটো ইথাৰ দিছে মিথক্সিথেনৰ লগত হাইড্ৰজেন আয়োডাইড নট ইন এক্সেছ মানে এইচ আই টু এক্সেছ দিয়া নাই এক্সেছ হ'লে এটা ৰিজাল্ট বেলেগ হয় এক্সেছ নহ'লে কি হয় চোৱা এতিয়া প্ৰথম কথা অক্সিজেনৰ ইলেক্ট্ৰনিগেটিভিটি বেছি অক্সিজেনে কাৰোবাক লৈ গুচি যাব ইলেক্ট্ৰন তো এই বেচেৰা চি এইচ থ্ৰীটোৰ লগত থাকি কি কৰিব চ' ই অলপ কমজুৰি হোৱাৰ কাৰণে ইয়াক লৈ গুচি যায় গম পালা চি এইচ থ্ৰী চি এইচ টু অ' মাইনাছ হিচাপে যায় এইচ আইৰ পৰা এইচ প্লাছটো তাৰ লগত লগ লাগি যাব তাৰমানে ইয়াত এটা প্ৰডাক্ট হ'ব ইথানল চি এইচ থ্ৰী চি এইচ টু অ' এইচ প্লাছ এইটো আইডিন দেখিছা চ' এই বেচেৰাটোৰ লগত লগ লাগি যায় চি এইচ থ্ৰী আই এইটো আমাৰ হৈ গ'ল তাৰপিছত এমাইন যিসকল আমাৰ লাচিত বেটছৰ ছাত্ৰ ছাত্ৰী তোমালোকে জানা মই বাৰে বাৰে কৈছিলোঁ যে তোমাৰ একুৱাছ মিডিয়ামটো আহি থাকে যে বেচিচিটি অফ এমাইন ইজ এ ভেৰি ইম্পৰ্টেণ্ট টপিক তো থ্ৰু আউট দ্য লেকচাৰ চব প্ৰশ্ন কভাৰ কৰিম বৰ্তমান এইটোতে খুব হাই ভল্টেজ প্ৰশ্ন আহিছে যে এইটো টু ডিগ্ৰী এমাইন এইটো ওৱান ডিগ্ৰী এমাইন থ্ৰী ডিগ্ৰী এমাইন সুধিছে কাৰ বেচিচিটি বেছি হয় এৰেঞ্জ দ্য ফলোয়িং ইন দ্য ইনক্ৰিজিং অৰ্ডাৰ অফ বেচিক ষ্ট্ৰেণ্থ চ' এইটো মুখস্থ ৰাখিব লাগিব বিকজ একুৱাছ মিডিয়ামৰ ক্ষেত্ৰত আমি কৈ দিছিলোঁ যদি মিথাইল থাকে দেন ইট ইজ টু ডিগ্ৰী দেন ওৱান ডিগ্ৰী আৰু থ্ৰী ডিগ্ৰী এইটো হ'ব তোমাৰ অৰ্ডাৰ আৰু ইথাইল থাকিলে 231 হয় টু ডিগ্ৰী মানে চোৱা নাইট্ৰজেনৰ লগত দুটা মিথাইল আছে চ' দিছ উইল বি মোৰ বেচিক ওৱান ডিগ্ৰী মানে এইটো আৰু থ্ৰী ডিগ্ৰী মানে এইটো একুৱাছ মিডিয়ামত একচুৱেলি তোমাৰ হাইড্ৰজেন বণ্ডিং কনচেপ্টটো আহি পৰে চ' সেইকাৰণে এইটো অৰ্ডাৰ ফ'ল' হয় মনত ৰাখিবা দেই এইটো তোমালোকৰ সুবিধাৰ বাবে কৈ দিছোঁ আৰু এটা খুব ধুনীয়া প্ৰশ্ন ইয়াত যিটো দিছে কুৱেশ্যন নম্বৰ 10ৰে বি প্ৰশ্ন যে কে বি অফ এনিলিন ইজ লেছ দেন ডেট অফ মিথাইল এমাইন আকৌ বেচিচিটিৰ ওপৰত চোৱা কে বি একচুৱেলি কি হয় বহুতে নাজানে একচুৱেলি কে বি এটা ডিছ'চিয়েশ্যন কনষ্টেণ্ট ফৰ বেছ চ' আমি জানো যে যিমান বেছিক হ'ব মানে বেছিক ষ্ট্ৰেংথ তোমাৰ যিমান বেছি হ'ব ইট ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু কে বি কে বিৰ সমান হ'ব কে বি যিমান বাঢ়িব বেছিক ষ্ট্ৰেংথো বাঢ়িব চ' ইহঁত দুটাৰ ভিতৰত তুমি চোৱা এই নাইট্ৰজেনৰ যিটো লোন পেয়াৰ আছে বেছিক ষ্ট্ৰেংথ মানে আনক তুমি কিমান হেল্প কৰিবা এতিয়া চোৱাচোন এই লোন পেয়াৰটো বেলেগক দিব নোৱাৰে নিজৰ মাজত ঘূৰি থাকোঁতেই যায় মানে ডিউ টু ৰিজনেন্স এনিলিনে বেলেগক দিব নোৱাৰে কিন্তু তুমি চোৱা এই নাইট্ৰজেনত ইয়াত ৰিজনেন্স নহয় ই আনক সহজে দিব পাৰে গতিকে এই যিটো মিথাইল এমাইন বা এলিফিটিক এমাইন দেট ইজ মোৰ বেছিক দেন তোমাৰ এনিলিন এইটো মোৰ বেছিক হোৱাৰ বাবে ইয়াৰ কে বিৰ ভেলু বহুত ভাল কিন্তু এইটো যদিও 2015 পিছৰ বাৰত আকৌ কি আহিছে জানা পি কে বিৰ ওপৰত প্ৰশ্ন এটা আহিছে চ' এই কথাবোৰ তোমালোকৰ নেক্সট লাহে লাহে ভিডিঅ'বোৰত যেতিয়া ক্লিয়াৰ হৈ হৈ গৈ থাকিব বহুতে আজিকালি পি কে বিৰ কথাটো সুধিছে এইটো চবে জানে গতিকে আমি যেতিয়াই আহিবে যিটো চনত আহিব এইটো ডিছকাছ কৰিম এতিয়াতো কৰি লাভ নাই আৰু কথাটো কিমান চোৱা যে এইখিনি বস্তু ধুনীয়াকৈ পাতি লোৱা ইয়াৰ পাছত নেক্সটত মই গৈ আছোঁ অ'কে পজ কৰি পাতি ল'বা কুৱেশ্যন নম্বৰ 11টো তোমাৰ অৰ্গেনিক কেমেষ্ট্ৰিৰে হয় চ' কুৱেশ্যন নম্বৰ 11ত তোমাৰ কি দিছে চোৱা যে এটা ৰিয়েকশ্যন দিছে ফাইণ্ড আউট এ বি এণ্ড চি ডি দুই ধৰণৰ প্ৰশ্ন দিছে এ বি চি ডি ওলাবলৈ দিছে এইটো তোমাৰ আইডেণ্টিফিকেশ্যন বুলি কয় যে 11 নম্বৰ যিটো প্ৰশ্ন তোমাক এইটো এটা ৰিয়েক্টেণ্ট দি দিছে দি কিনে কৈছে ইয়াত ইথানলিক ছ'ডিয়াম চায়ানাইড দিছে দিলে কিবা এটা ওলাব তাৰ নাম এ চ' তুমি এইটো লিখি দিলে হ'ল এৰ লগত আকৌ হাইড্ৰজেনৰ লগত নিকেল দিছে এইটো বি ওলাব বি লিখিবলৈ দিছে ব'লা চাওঁ আহা বস্তুটো খুব ইজি হয় যিহেতু আগৰ প্ৰশ্ন আছিলে আজিকালি অৰ্গেনিকত অলপ ক্ৰিটিকেলি দিয়ে তথাপি আমি অৰ্গেনিক কেমেষ্ট্ৰি এটা বস্তু বিলিভ কৰিব পাৰোঁ যে বেলেগ কিবা আহক নহওক অৰ্গেনিক কেমেষ্ট্ৰি কিন্তু চেইম থাকে ৰজেনমান ৰিয়েকশ্যন ময়ো পঢ়িছোঁ ময়ো লিখি আহিছোঁ তোমালোকেও সেইটোৱে পঢ়িছা সেইটোৱে লিখিবা এইটো চেইঞ্জ নাই হিষ্ট্ৰীৰ নিচিনা বস্তু গম পালা চ' এইটো যে ক্লৰিন আছে আৰামত এন এ চি এল ওলাই যাব চি এন টু ইয়াত লাগি যাব চি এইচ থ্ৰী চি এইচ টু চি এন তাৰমানে তিনিটা আছে প্ৰপেন নাইট্ৰাইল বুলি তুমি ক'ব পাৰা ইয়াৰ নামটো লিখি দিবা ভাল পাব মোৰ মতে কৃপণালী কৰিব নালাগে লিখোঁতে ফাইনেলৰ বহীত কৃপণালী নকৰিবা যিমান লিখিবা তোমাৰ সিমান নলেজ থকা বুলি ক'ব কিবা অলপ দীঘলীয়া প্ৰশ্নত ৰাইট চিনটো এনেকৈও লাগি যাব পাৰে
বি টু আকো কি দিছা হাইড্রোজেনৰ লগত নিকেল মানে এ এ বুলা বস্তু দেখা পাইছা ইয়াত তুমি H2 আৰু নিকেল দিছা সৰি কি হয় ইয়াত সৰি দেই চক পেন্সিলৰ গুৰি সোমাই দিছে নৰমেল এছিল প্ৰসেছ একো নাই তোমালোকৰে কম কষ্ট হৈছেনে পৰীক্ষা যেতিয়া প্ৰি ফাইনেলত নম্বৰবোৰ কম আহিছে মোৰতো কাহ হৈছে ভাল হৈ যাব তোমালোকৰ টেনশ্যন আছে নাই একো নাই সেইবাবে আছোঁ তো যিটো CN আছে চায়ানাইড হাইড্ৰজেনৰ লগত যদি নিকেল দিয়া নিকেল পেলাডিয়াম প্লেটিনাম যিয়ে লোৱা এই হাইড্ৰজেনটো ইয়াত লগ লাগি যায় CNত ট্ৰিপল বণ্ড আছে নহয় ইয়াত তোমাৰ CH2 হৈ যাব NH2 হৈ যাব মানে এই তোমাৰ ৰিডিউচিং এজেণ্ট হাইড্ৰজেনৰ লগত নিকেল হাইড্ৰজেন প্ৰভাইড কৰে এগাল হাইড্ৰজেন দিব পাৰে একচুৱেলি তুমি যদি চোৱা এই যিটো CN ন এইটো CN তো ইয়াত CH2 আৰু ইয়াত তোমাৰ NH2 হ'ব ঠিক আছে অ'কে চ' একো ইচ্যু নাই 1 2 3 এইটো তোমাৰ কি বুলি ক'বা প্ৰপেন এমাইন বুলি ক'বা বা প্ৰপেন 1 এমাইন যিটোৱে কোৱা হৈ যাব তাৰপিছত আমাক কি দিছে কুৱেশ্যন নম্বৰ 11ত 2 নম্বৰ এইটো তোমাৰ নাইট্ৰবেঞ্জিন নাইট্ৰবেঞ্জিনৰ লগত আইৰণৰ লগত HCl দিছে কৈছে C হ'ব তাৰ লগত ছডিয়াম নাইট্ৰাইডৰ লগত HCl দিছে D হ'ব চোৱা এই যিটো C সদায় মনত ৰাখিবা আইৰণৰ লগত HCl ইয়াৰ HCLৰ পৰা হাইড্ৰজেনটো ই এক্সট্ৰেক্ট কৰিব আৰু হাইড্ৰজেনটো ইয়াত প্ৰভাইড কৰিব চ' আমি এমাইন চেপ্টাৰত পঢ়িছিলোঁ যে নাইট্ৰবেঞ্জিনৰ পৰা এনিলিন হ'ব NO2 গ্ৰুপটো NH2 হৈ যাব আৰু এইটো যে C ইয়াত তুমি ছডিয়াম নাইট্ৰাইড HCl যদি দি দিয়া D2 কি হ'ব চোৱা N2Cl বা D2 মই ইয়াতে লিখি দিছোঁ দিয়া N2Cl এইটোক আমি বেঞ্জিন ডায়াজনিয়াম ক্লোরাইড বুলি ক'ব পাৰোঁ আৰু ইয়াৰ পৰা চেনমেয়াৰ ৰিয়েকশ্যনটো ষ্টাৰ্ট হয় বহুত বস্তু আহে এমাইন চেপ্টাৰত মই পঢ়াইছোঁ তোমালোকৰ লাচিত বেটছত কিন্তু ইয়াত নৰ্মেল বেঞ্জিন ডায়াজনিয়াম ক্লোৰাইড কি হয় দিছে চ' ABCD চাৰিটা বস্তু আমি পালোঁ খুব ইজ টান নহয় ইজিয়ে হয় তুমি চাবা একো অৰ্গেনিক জানি নাজানিলেও তুমি আইডিয়া লগাব পাৰিবা CNটো ইয়াত লাগিব NaCl ওলাই যাব কনচেচ এইটো মনত ৰাখিবা হাইড্ৰজেন যিহেতু আছে নিকেলা হাইড্ৰজেনবোৰ তোমাৰ এই ট্ৰিপল বণ্ডটো ভাঙি মেলি কিনে সোমাই দিব ৰিডিউচিং এজেণ্ট FeHCl এইটো আমি জানো যে HClৰ জেগাত তোমাৰ কি হ'ব আমাৰ এনিলিন হৈ যাব মানে হাইড্ৰজেন প্ৰভাইড কৰিব ইয়াত আৰু এটা চেনমেৰ ৰিয়েকশ্যন তো ইয়াৰ নাম কি তোমাৰ কি হ'ব বেঞ্জিন ডায়াজনিয়াম ক্লোৰাইড এইকেইটা পাতি লোৱা নেক্সটত আমি গৈ আছোঁ কলিগিটিভ প্ৰপাৰ্টিজৰ খুব ধুনীয়া নিউমেৰিকেল এটাও আছে তাৰ লগতে সৰু প্ৰশ্ন এটা আছে শুনা কুৱেশ্যন নম্বৰ 13A সুধিছে যে হোৱাট ইজ এন আইডিয়েল চলিউশ্যন ৰাইট এতিয়া মেইন কথাটো হ'ল যে আমাৰ আইডিয়েল চলিউশ্যন নন আইডিয়েল চলিউশ্যন দুয়োটাই সুধিছে তো যদি কোনোবা দিনা আইডিয়েল সুধিছে কোনোবা দিনা নন আইডিয়েল সুধিছে আৰু নন আইডিয়েলৰ দুটা টাইপ থাকে যে পজিটিভ ডেভিয়েশ্যন নিগেটিভ ডেভিয়েশ্যন উইথ এক্সাম্পল এণ্ড গ্ৰাফো আমাৰ বাবে দৰকাৰী কিন্তু সোধা নাই ইয়াত সুধিছে আইডিয়েল চলিউশ্যন মই বুজাই দিছোঁ শুনা আইডিয়েল চলিউশ্যন মানে লাইক মহাত্মা গান্ধীৰ দৰে মানুহ এটা চৰ মাৰিলে আকৌ বাকী গালটো পাতি দিব কিন্তু আজিৰ দিনত তোমাৰ তেনেকুৱা ওলাব জানো গুলিয়া দিব ভাই এটা চৰ মাৰিছচোন কাৰোবাক চ' কমপ্লিট এটা ডিফাৰেণ্ট বস্তু হয় আইডিয়েল চলিউশ্যন মানে তোমাৰ কেনেকুৱা যি ৰেয়াৰ মানে প্ৰেক্টিকেলি পচিবলেই নহয় কিন্তু তথাপিতো তুমি ডেফিনিশ্যন ক'ব লাগিব চ' আইডিয়েল চলিউশ্যনৰ ডেফিনিশ্যন হ'ল যে দ'জ চলিউশ্যনছ হুইচ অবে ৰাউলছ ল' ৰাউলছ ল' যোনে ফ'ল' কৰে তাক আইডিয়েল চলিউশ্যন বুলি ক'ব পাৰি তাৰ তলত ধুনীয়াকৈ লিখি দিবা যে আৰু আইডিয়েল চলিউশ্যনৰ এটা প্ৰপাৰ্টি হ'ল যে ডেল্টা ভি মিক্স ইজ ইকুৱেল টু 0 আৰু ডেল্টা এইচ মিক্স ইজ ইকুৱেল টু 0 তাৰমানে চলিউট আৰু চলভেণ্ট লগ লগাই যেতিয়া চলিউশ্যনটো পাম তাহাঁতৰ ভলিউম চেঞ্জ হ'ব নোৱাৰে মানে ইমান কম চলিউট তুমি দিব লাগিব তো যিহেতু ভলিউম চেঞ্জ হ'ব নোৱাৰে তাৰ এনথালপি চেঞ্জো হ'ব নোৱাৰিব চূণত পানীৰ দৰে পানী যেনেকৈ গৰম হৈ যায় গৰম পানীত কিবা বৰফ দিয়াৰ লগে লগে ঠাণ্ডা হৈ গ'লে এইটো ছিষ্টেম নাইকিয়া তো হিট চেঞ্জ হ'ব নোৱাৰে মানে এনথালপি চেঞ্জ হ'ব নোৱাৰে ভলিউম চেঞ্জ হ'ব নোৱাৰে আৰু যিয়ে ৰাউলছ ল' ফ'ল' কৰে আইডিয়েল চলিউশ্যন চোৱা 13B প্ৰশ্নটো মোৰ খুব ভাল লাগিছিলে বিকজ কলিগেটিভ প্ৰপাৰ্টিজত চাৰিটা প্ৰপাৰ্টি আছে চাৰিওটাৰ চাৰিটা ফৰ্মুলা আছে সেই চাৰিটা ফৰ্মুলাৰ পৰা মোলাৰ মাছটো সুধি থাকে বা কিবা কিবি সুধি থাকে ইয়াত প্ৰেছাৰ সুধিছে এনিৱে য'ত যি সুধে আমি সেইমতে আগবাঢ়ি যাম ইয়াত সুধিছে যে ইউৰিয়া ফৰ্মছ এন আইডিয়েল চলিউশ্যন ইন ৱাটাৰ
এটা ইউরিয়ার কিন্তু মলিকুলার ফর্মুলাটো গম পাব লাগিব কোনে কোনে জানে মোক জনাবা এটো বস্তু বহুতে না জানে NH2 CO NH2 দিস ইজ ইউরিয়া সো ইউরিয়া তুমি পানীত মিক্স করিলা কইছে যে তোমার এটা আইডিয়াল সলিউশন মানে ভাল কথা ক্যালকুলেট দা ভেপার প্রেসার অফ এন একুয়াস সলিউশন ভেপার প্রেসার অফ সলিউশন খুঁজিছে বস্তুটো বুঝি লওয়া ভেপার প্রেসার অফ সলিউশন আমাক খুঁজিছে দে অকল এটু লাইনে চা তুমি উপরে তলে নাচাবা ভেপার প্রেসার অফ সলিউশন খুঁজিছে কন্টেইনিং 5% বাই মাস অফ ইউরিয়া এট 298 কেলভিন 5% ইউরিয়া আছে তার মানে সলিউশনটুত 5 গ্রাম যদি ইউরিয়া 95 গ্রাম বাকি বস্তুটো বাকি কি সলিউশনত কি আছে একুয়াস মানে পানি ওয়াটার দ্যাট ইজ সলভেন্ট সলিউট মানে যার পরিমাণ কম সলভেন্ট মানে যার পরিমাণ বেশি চোৱা সলিউট 5 গ্রাম আছে সলভেন্ট 95 গ্রাম এই বস্তুটো মই ক'ৰ পৰা পালো তুমি গম পাব লাগিব 5% পৰা পালো লগতে আৰু এটা ধুনীয়া বস্তু দিয়া আছে যে ভেপাৰ প্ৰেছাৰ অফ ৱাটাৰ ইজ 23.75 ভেপাৰ প্ৰেছাৰ অফ ৱাটাৰ ইজ 23.75 বুলি কৈছে চোৱা 23.75 মিলিমিটাৰ অফ মাৰ্কাৰী পি নট বুলি কিয় দিছোঁ পিয়'ৰ ষ্টেট ভেপাৰ প্ৰেছাৰ চ' গতিকে আমাক দিয়া বস্তুবোৰ লিখি দিছোঁ যে তোমাৰ পিয়'ৰ ষ্টেট ভেপাৰ প্ৰেছাৰ এইটো হ'ব আৰু ভেপাৰ প্ৰেছাৰ অফ দ্য চলিউশ্যন সুধিছে মাছ অফ ইউৰিয়া মানে ইউৰিয়া পানীত মিক্স কৰি দিলে এতিয়া দিয়াৰ পাছত তাৰ প্ৰেছাৰ কেনেকুৱা চেঞ্জ হ'ল ভেপাৰ প্ৰেছাৰ অফ দ্য চলিউশ্যন সুধিছে চোৱা চ' আমি কি জানো যে ৰিলেটিভ লোৱাৰিং অফ ভেপাৰ প্ৰেছাৰ আমাৰ যে কলিগেটিভ প্ৰপাৰ্টিৰ প্ৰথম প্ৰপাৰ্টিটো আছিলে পি নট মাইনাছ পি বাই পি নট ইকুৱেল টু মোল অফ চলিউট বাই মোল অফ চলিউট প্লাছ মোল অফ চলভেণ্ট কাৰণ তুমি চোৱা চলিউট এড কৰাৰ বাবেহে কাহিনীটো হ'ল হয়নে নহয় কোৱা এই যে ইউৰিয়া এড কৰিলা তাৰ বাবেহে প্ৰেছাৰ চেঞ্জ হৈছে হয়নে নহয় গুড আৰামত পাতি দিয়া এই মই পিটো ওলাব লাগে চ' 23.75 মাইনাছ পি বাই 23.75 এইটো দিয়া আছে ইকুৱেল টু চোৱা মোল অফ চলিউট চ' মোল অফ চলিউট মানে কি মাছ বাই মোলাৰ মাছ চলিউট কোনটো হয় চোৱা ইউৰিয়া কাৰণ তাৰ পৰিমাণ কম যাৰ এমাউণ্ট কম তাক চলিউট বুলি ক'ম 5 বাই ইউৰিয়াৰ মোলাৰ মাছ 60 বহুত ষ্টুডেণ্ট ইয়াত ফচি যাব ইউৰিয়াৰ ফৰ্মুলাই নাজানে মোলাৰ মাছ ক'ত গম পাব এনএইচ টু চিঅ' এনএইচ টু ঠিক তেনেকৈ তোমাৰ ইউৰিয়াৰ যিটো মোলাৰ মাছ সঁচাকেই বহুতে নাজানে বাট মই মোৰ সঁচাকৈ কৈছোঁ এটা বস্তু ভাল লাগে যে আমাৰ নগাঁৱত যিটো অফলাইন ক্লাছ চলি আছে আমাৰ ফাৰ্ষ্ট ইয়েৰ এজনী ছোৱালীয়ে কিন্তু কৈ দিছিলে ইউৰিয়াৰ মোলাৰ মাছ চ' সেইটো মোৰ বাবে মনত থাকিব তাইক কোৱা নাই যে তুমি অকলে কৈছা তথাপি ষ্টিল বহুতে নাজানে জানাটো দৰকাৰ তাৰপিছত চোৱা যে মোল অফ চলভেণ্ট তোমাৰ কি হ'ব চলভেণ্ট আমাৰ কি আছে ৱাটাৰ আছে চ' ৱাটাৰ তোমাৰ কিমান গ্ৰাম হ'ব 95 গ্ৰাম চ' 95 গ্ৰাম বাই 18 18 গ্ৰাম মোলাৰ মাছ হ'ব চ' এইটো চোৱা এটা ইকুৱেশ্যন মাত্ৰ এটা আননোন এই পিটো ওলাব লাগে চ' ইমানখিনি কষ্ট তোমালোকে কৰা কৰিলে অলপ ফল পাবা কাৰণ তেতিয়াৰ পৰা মই কষ্ট কৰিবলৈ দিয়াই নাই চ' PDFটোতো গোটেইখিনি কৰি দিয়া আছে বাট ষ্টিল চেক নকৰিবা আনচাৰটো তোমালোকে কিমান হয় মোক জনাবা ইয়াত 23.38 গ্ৰাম মিলিমিটাৰ অফ মাৰ্কিউৰী ওলাইছে চ' এইটো হ'ল আমাৰ আনচাৰ কুৱেশ্যন নম্বৰ 13লৈকে গৈ পাইছোঁ ঠিক আছে এইবাৰ আমাৰ 14, 15, 16 আউট অফ চিলেবাছ ডাইৰেক্ট 17ত গৈছোঁ 17টো আমাৰ আছে কুৱেশ্যন নম্বৰ 17 যিটো আছে একচুৱেলি তোমাৰ এইটো অৰ্গেনিকৰ খুব ইজি 3টা প্ৰশ্ন আৰু এইটো প্ৰথম চেপ্টাৰৰ পৰাই দিছে গতিকে 3টা প্ৰশ্ন প্ৰথম চেপ্টাৰ আমি গম পাব লাগে আৰু চোৱা এইটো তোমাৰ কি আছে C2H5OH ইয়াৰ নাম কি জানা ইথানল হা ইথানলক এছ'চিএলটো মানে থাইঅনিল ক্লৰাইড যদি তুমি দিয়া কি হ'ব অৰ্গেনিক কেমেষ্ট্ৰিটো জানাই তোমালোকে ৰিয়েক্টেণ্টত তুমি কিবাকিবি দিবা কিবাকিবি লৈ কিনে প্ৰডাক্ট ওলাই যাব কি ওলাব খুজিছোঁ থাইঅনিল ক্লৰাইডৰ কামেই হ'ল মাৰ্কেটত ক্লৰিন প্ৰডিউচ কৰা মানে ক্লৰিনটো দি দিয়া ফাইনেল প্ৰডাক্টত ক্লৰিন থাকিব অ' এইচ ইজ এ লিভিং গ্ৰুপ অ' এইচ গুচি যাব চ' ইয়াত তোমাৰ কি হ'ব C2H5 নিজৰ জেগাত থাকিব দেই আৰু ইয়াত তোমাৰ কি হ'ব চিএল হ'ব বাকী ছালফাৰ ডাই অক্সাইড HCl এইবোৰ বাই প্ৰডাক্ট লিখা নিলিখা তোমাৰ কথা গুচি থাকিব তো মেইন বস্তু এইটো এতিয়া চোৱা ডাবল বন্ড আছে ব্ৰমিন আৰু CCl4 চলভেণ্ট হয় ব্ৰমিন গেছক যদি CCl4 চলভেণ্ট কাৰ্বন টেট্ৰাক্লৰাইডৰ প্ৰেজেঞ্চত ডাবল বন্ডত যোৱা সেইটো তোমাৰ ভিচিনেল ডাই হেলাইড প্ৰডিউচ হয় ভিচিনেল মানে দুইটা কাৰ্বনতে ভিচিনিটি হিচাপে
ইয়াত দুইটা কার্বনতে তোমাৰ কি হ'ব ব্রোমিন গ্যাছ প্রোডাকশন দিব ঠিক আছে সোয়া সো 1 2 1 কমা 2 ড্রাই ব্রোমো ইথেন ঠিক আছে এটো আমাৰ হৈ গ'ল তিনি নম্বৰটো সোয়া উডছ রিঅ্যাকশনৰ খুব ধুনিয়া এটা এক্সাম্পল যে 2 মোল অফ তোমাৰ ক্লোরোবেনজিন যদি লোৱা সোডিয়ামৰ লগত ড্রাই ইথাৰ আমি পঢ়িছো এটো এটো তোমাৰ ডাই ফিনাইল হ'ব জুৱাবাৰৰ পৰা 2014ৰ লগত ৰিপিট হৈছে দেখা পাৰিছা ডাই ফিনাইল হ'ব তো NaCl উলাই গুছি যাব সো এটো খুব ইজি আছিল কোয়েশ্চন নম্বৰ 17 ন তোমালোকৰ অসুবিধা হ'ব না লাগে কোয়েশ্চন নম্বৰ 17 ন 18 19 আউট অফ সিলেবাস এটো পি ব্লক উঠাই দিছে তোমালোকে জানা কোয়েশ্চন নম্বৰ 20 ৰ যেটো প্ৰথম প্ৰশ্নটো আমাৰ মুখে মুখে কৈ দিছো যে এ নন নারকোটিক এনালজেসিক হুদিছে নন নারকোটিক সো ড্রাগ আমাৰ দুটা থাকে নারকোটিক নন নারকোটিক সো নারকোটিক তোমালোকে গব ইয়াত আমাক হুদিছে নন নারকোটিক যেটো কা এসপিরিন আমি ইউজ কৰো এসপিরিন ইজ দা আনসার এন আর্টিফিশিয়াল সুইটনার সো আর্টিফিশিয়াল সুইটনার কি হয় যেটো নরমাল আমাৰ যেটো মিঠা তাতকে 10 টাইমস 100 টাইমস 1000 টাইমস বেছি তোমাৰ মিঠা হয় সেকারিন তো বহুতে চেনি বুলি জুকায় নহয় চেনিক তুমি সেকারিন বুলি কব পাৰা চেনি খোৱা বুলি কলে অকণমান বেয়া পাৰে ই চেনি খাই আছে সো তেনেকে কলে অলপ বেয়া লাগে ন লাইক সেকারিন বুলি কৈ থব পাৰা হি বুজি চাওক আৰু পঢ়ি কিনে যে এ কমন ফুড প্রিজার্ভেটিভ কেমিক্যাল ফুড প্রিজার্ভেটিভ মানে বহুত ইউজ হয় তার ভিতর কমন সল্ট যেটো সোডিয়াম দরে তাক ইউজ করিব পারা ফর্মালডিহাইড তোমালোকে জানা মাছক পচিবলৈ নিদিয়ে সোডিয়াম বেনজোয়েট আবার বহুত বস্তু তোমার ডিকম্পোজিশন রখাই দিয়ে বহুত এক্সাম্পলস আছে বাট ইমান মনত নাথাকিলে কমন সল্ট লিখি দিবা তারপর কুয়েশন নাম্বার আমি 21ত খুব কেমিক্যাল কাইনেটিক্স ধুনিয়া প্রশ্ন এটা আছে সেটা আমি করো আর এটা রিপিটও হয়েছে যাবারপর সো আর পাতি লবা ধুনিয়াকে ইয়ার পাছত আমি আহি আছো 20 কিমান 21ত আহি আছো 20 নম্বরটা হয়ে গেল কোয়েশন নাম্বার 21ৰ যেটো কেমিক্যাল কাইনেটিক্সৰ প্ৰশ্ন প্ৰথমটোৱে সুধিছে যে ডিফাইন অৰ্ডাৰ অফ ৰিয়েকচন অৰ্ডাৰ অফ ৰিয়েকচন কি হৈছোৱা আমি সাধাৰণতে কেমিক্যাল কাইনেটিক্সত কি পঢ়ো যে যিকোনো এটা ৰিয়েকচন যেতিয়া কমপ্লিট হয় তাৰ টাইম কিমান কিমান সময় লাগিব মানে ৰিয়েকচনৰ লগত টাইমৰ ইনভলভমেণ্ট এটা আহি যায় যে টাইম অফ কমপ্লিশ্যন সেইটো লিখিবলৈ যাওঁতে আমি ৰেট ল' লিখোঁ ৰেট ল' লিখিবলৈ যাওঁতে তুমি মনত পেলোৱা কে টু দি পাৱাৰ চামথিং লিখোঁ যে ৰেট কনষ্টেণ্টৰ লগত ৰিয়েক্টেণ্টৰ ওপৰত টু দি পাৱাৰত যে লিখোঁ সেই বস্তুটোৰ কথা সুধিছে অৰ্ডাৰ মানে ফৰ এক্সাম্পল মই ধৰিলোঁ এনেকৈ লিখি দিছোঁ যে আৰ গোজটো যদি পি হয় যে ৰিয়েকচন এটা আৰৰ পৰা পিলৈকে গৈছে তেতিয়াহ'লে তাৰ ৰেটটো কি হ'ব কে ৰেট কনষ্টেণ্ট ইনটু ৰিয়েক্টেণ্ট টু দি পাৱাৰ এন এইটো হ'ল তোমাৰ অৰ্ডাৰ বুলি কয় অৰ্ডাৰ অফ ৰিয়েকচন তাৰমানে তুমি কেনেকৈ লিখিবা ডেফিনেশ্যনটো ধুনীয়াকৈ দিছোঁ ৰিয়েক্টেণ্টত তোমাৰ এয়াৰ এটাৰ সলনি দুটা তিনিটা চাৰিটা হাজাৰটা থাকিব পাৰে গতিকে চবৰ ওপৰত ডিপেণ্ড নকৰে যাৰ যাৰ ওপৰত ডিপেণ্ড কৰে যে চাম অফ দ্য পাৱাৰ অফ দ্য ৰিয়েক্টেণ্ট ইন দ্য ৰেট ল' এক্সপ্ৰেশ্যন ইজ কল অৰ্ডাৰ দ্য চাম অফ পাৱাৰ অফ দ্য কনচেনট্ৰেশ্যন অফ দ্য ৰিয়েক্টেণ্ট ইন দ্য ৰেট এক্সপ্ৰেশ্যন ইজ কল দ্য অৰ্ডাৰ অফ ৰিয়েকশ্যন ধুনীয়াকৈ পিডিএফটোত লিখা আছে ইজি সৰু প্ৰশ্ন আছিলে এই চেগতে মই কওঁ যে অৰ্ডাৰ উলিয়াবলৈ আহে NCERT কেমিকেল কাইনেটিক্সৰ পিছফালে চাবা টেবুল তিনিটা চাৰিটা আছে চ' সেই টেবুলৰ যিকেইটা প্ৰশ্ন সেই গোটেইকেইটা কিন্তু খুব দৰকাৰী দেই হয় তিনিটা প্ৰশ্ন আছে তিনিওটা চাবা ৰাইট ডিফাৰেঞ্চিয়েল ৰেট ল' ফৰ আৰ গোজ টু পি ৰিয়েকশ্যন যে আৰৰ পৰা পি যদি হয় এইটো ইয়াৰ নহয় একচুৱেলি এইটো ইয়াত সুধিছে যে ডিফাৰেঞ্চিয়েল ৰেট ল'টো সুধিছে চ' ডিফাৰেঞ্চিয়েল ৰেট ল'টো তুমি এনেকৈ লিখি দিবা মাইনাছ ডি ডি টি অফ আৰ ৰিয়েক্টেণ্টটো যিমান পৰিমাণে নোহোৱা হ'ব ইজ ইকুৱেল টু কে ইনটু আৰ টু দি পাৱাৰ এন ঠিক আছে চ' এইটো হ'ল ডিফাৰেঞ্চিয়েল ৰেট ল' গোটেইখিনি আমি লিখি দিলাম তো এইখিনি লিখি দিলেও হ'ব বা তোমালোকে নৰ্মেল এইটো লিখিব পাৰা ডি পি বাই ডি টি চ' ইয়াত যিমান ডিচিপিয়াৰ হৈছে ইয়াত এ পি আৰ হৈছে ঠিক তেনেকৈ ৰেট অফ ৰিয়েকশ্যন যদি আকৌ আহে চ' তেতিয়া তুমি ৰেট ইকুৱেল টু কে আৰ টু দি পাৱাৰ এন বুলি লিখিব পাৰে ৰেট অফ ৰিয়েকশ্যন ৰেট ল' বুলি ক'লে এইটো বুজায় গতিকে ইয়াত একজেক্টলি যিহেতু তোমালোকক কি সুধিছে ডিফাৰেঞ্চিয়েল ৰেট ল' ইয়াত চাবা ডেল লিখিলে নহ'ব এইটো ইউজ কৰিব লাগিব আৰু ধুনীয়াকৈ এইটো তুমি এবাৰ তেনেকৈ লিখি দিবা ঠিক আছে অ'কে হৈ গ'ল তিনি নম্বৰ প্ৰশ্নটো আমাক কি সুধিছে যে তিনি নম্বৰটো আমাক সুধিছে আৰ গোজ টু পি দ্য ৰেট বিকামছ আৰ গোজ টু পি দ্য ৰেট বিকামছ ফ'ৰ টাইমছ ৱেন দ্য ৰিয়েক্টেণ্ট আৰ ইজ ডাবল এট এ গিভেন টেম্পাৰেচাৰ হোৱাট ইজ দ্য অৰ্ডাৰ অফ দ্য ৰিয়েকশ্যন শুনা
आर गोज टू पी दिशा भल कथा इन रेट कि हम के इंटू आर टू डिफर एन ठीक है इतना यू मैं इनके गम पाल तुमक कि कैसे जे जी सेकेंड रेट आर टू इ चार गुण हम फोर टाइम्स के यार कन्सनट्रेशन मैं डबल कर दूँ तुम मूल अर्डार तो क्या चुना तुम लोग सुविधा मैं लिखी दीसूँ आर गोज टू पी नर्मेल रेट के इंटू आर टू डिपार एन इतना आर टू जी आज तुम फोर टाइम्स हम के इंटू ट्वाइस आर टू डिपार एन डबुल कैसे दिशा जो डबुल कर फोर टाइम्स है भल कथा सो टू टू डिपार एन तो बाहर आर टू डिपार एन यू थको इतना मूक लगे एन सो तुम कि करा यू एक नम्बर दिया यू दु नम्बर दिया ठीक है सो इतना टू बै वन करा टू बै वन जो कर टूत कि चुना फोर आर वान बान तो तुम कि आर वान आया फोर आर वान आटो तुम कि टू डिपार एन आ के आर टू डिपार एन आर टू डिपार एन आो दो केनसल जा तुम कि टू टू डिपार एन और यू तुम कि फोर थी तुम लोग क्या फोर मानने कि टू स्कुर हम सो फोरक जो मैं इक जो मैं इनके लिख पड़ो टू स्कुर आल्टिमेटलि तुम कि टू टू डिपार एन आो एनर भेल्यू कि हम वान तमें यूटा तुम फार्ष्ट अर्डार रियेक्शन सरी कि लिखी दिल एनर भेल्यू टू टू कि हल टू स्कुर इतना चुना इतना जी बेस तो तुम एक टू डि पावर जीत एन इकुअल टू टू तार मैं रियेक्शन तो आम सेकेंड अर्डारर है तुम धुनक देखा लगे क्लियर सो ये प्रश्न तो आम हो गल ट्वेंटी वन लेकिन सो चुना पेसेंस तो रखा बिकज पेसेंस इज नेसेसरी राइट पेसेंस तो थकिले आम काम हम ये पाति ला यार पास नेक्स्ट गई आसो वीडियो साई जो इलाके पाल तुम लोग ट्वेंटी वानर एट चार नम्बर न ट्वेंटी वानर फोर जी प्रश्न जो डिफाइन एक्टिवेशन एनर्जी अफ द रिएक्शन हे प्रश्न तो एक नम्बर यू मैं तुम लोगों एरी एक्चुअली एक्टिवेशन एनर्जी कि है एक्टिवेशन एनर्जी पीडीएफ आट नाचा तुम लोग मैं कैसे एक्टिवेशन एनर्जी एक्चुअली इतना आज आम हायर सेकेंडेरी सकुए परीक्षा दीम न तार पाचो चाबा कई जनमान स्टैंड कर खूब भाल फिलिंग लब पार लगे येस स्टार मार्क पा डिस्टिंगशन पा लेटर मार्क्स पा फार्ष्ट डिविजन पा सेकेंड डिविजन पा थार्ड डिविजन पा क्या तुम पा तो कि सकुए जो स्टेड कर पारे ना तो ये तुम आम चारिफाले जी रियेक्शन थके रियेक्टेन्टर जो प्रडक्ट हम प्रति रियेक्टेन्टर कि प्रडक्ट न रियेक्टेन्टर एक्टर मिनिमाम एनार्जी थको लगे जे देट इज द मिनिमाम एमाउंट अफ एनार्जी रिक्वायर्ड टू पार्टिसिपेट इन ए केमिकल रिएक्शन हमने टू फर्म द प्रडक्ट प्रडक्ट फर्म जीखिनि मिनिमाम एमाउंट अफ एनार्जी तुम थको लगे ये ग्राफ एन आसाउंट अफ एनार्जी आम कि कब पार एक्टिवेशन एनार्जी कब पार धुनिया के सबा तो यू एक नम्बर तुम लोगों एर कै दी तथा स्टिल लिखी ला तो भल ए ट्वेंटी वानर अर बोला प्रश्न तो दिखे चुना अर सर मैं सब कराई दी कारण एक मानने तुम लोग बड़ बेसि प्रश्न नेरू मैं गोटेखे मैं करमे शो देट द इंटीग्रेटेड रेट लॉ फॉर द फर्स्ट अर्डर रिएक्शन आर गोज टू पी सो आम कैसे फर्स्ट अर्डर जो यू के इक्वल टू टू पॉइंट थ्री जीरो थ्री बै टी लॉग ऑफ आर नॉट बाय आर प्रूफ कर चुना बर्तमान यू बहुत आगते दिल आजिकाली प्रूफ कर निदे बिकज इार रिलेटेड प्रश्नबूर बेसि इम्पर्टेन्ट तथापि मैं पी डी एफ प्रूफ करिए दी तुम लोग चेक कर सब पारि तुम लोग बहुत ट्यूशनर नोट्स आसे गोटेखी चेक कर सब पारा एक्चुअली तो रेट कन्सटेन्ट दिखे यू तुम टाइम टाइम अफ कम्प्लीशन यू तुम इनिशियल कन्सनट्रेशन और यू तुम फाइनल कन्सनट्रेशन साधारण कि है फार्ष्ट अर्डारे हमको क्या हमको केमिकल काइनेटिक्स आम क्य जो रिएक्टेन्टर प्रडक्ट होते कि समय लगे ये समय तो उलिये और भगे दी फार्ष्ट अर्डार कारण यू टी सेकेंड अर्डार कारण टी आस थार्ड अर्डारों कारण आज एंड थर्ड अर्डारों कारण टाइम अफ कम्प्लीशन आज जीरो अर्डारों बे आस सो तुम लोग धुनिया पारा तक मोर प्रब्लेम ना कि दुहजार तुम पंदर सन पेपर खनते ट्वेंटी वन और एक प्रश्न आटो अंक सीट मैं तुम लोग करा दी चुना सो ट्वेंटी वानर बीट जी दु नम्बर प्रश्न यू दु नम्बर यू शो डेट तो एक नम्बर हो गलो करूँ आम यू प्रूफ कर
দুই নম্বৰটো খুদিছে দুই নম্বৰটো ৰাখো এটো প্ৰুফ কৰিবলৈ মানে এটো ইকুৱেশ্বন জানিলেহে তুমি দুই নম্বৰটো পাৰিবা এটো মুখস্থ ৰাখিব লাগিব দে ৰাইজ এ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকচন টেকছ প্লেচ ফৰ 40 মিনিট ফৰ 20% ডিকম্পজিচন কেলকুলেট দ্য হাফ লাইফ আকৌ এবাৰ বুজি লোৱা 40 মিনিটত 20% কমপ্লিট হৈছে তেতিয়াহ'লে তুমি মোক কোৱা তাৰ হাফ লাইফ কিমান অলপ কৰিব লাগিব চোৱা এইটোক তুমি এনেকৈও লিখিব পাৰা কেটো এফালে থাকক 2.303/t টিত কৈছে 40 মিনিট লগ অফ এই যে এইটো যে ইনিচিয়েল কনচেনট্ৰেশ্যন যিহেতু পাৰ্চেণ্টেজত থাকে সকলোৱে 100 বুলি ধৰি লয় কাৰণ তোমাক কৈয়ে দিব 20%, 30%, 40% লাইক ডেট 20% কমপ্লিট হোৱা বুলি কৈছে চ' 100-20 এইটো হ'ব 100-20 এইটো যদি চল্ভ কৰা 2.303/40 লগ অফ 100/80 চ' এইটো চল্ভ কৰিলে আমি কিবা এটা ভেলু পাম সেই ভেলুটো হাফ লাইফত সুধিছে এতিয়া তাৰ লগে লগে হাফ লাইফ অফ দ্য ইকুৱেশ্যন গম পাব লাগিব হাফ লাইফটো কি হ'ব যে ইনিচিয়েল কনচেনট্ৰেশ্যন এটা তোমাৰ লগত আছে তাৰ 50% কমপ্লিট হ'বলৈ কিমান সময় তুমি ল'লা 50% অফ দ্য ৰিয়েকশ্যন চ' আমাৰ আমি জানো যে টি হাফ ইকুৱেল টু 0.693/k কে মানে ৰেট কনষ্টেণ্ট চ' ৰেট কনষ্টেণ্টটো জানিলেহে আমাৰ হাফ লাইফটো ওলাব ধৰিব পাৰিছা চব বস্তুবোৰ ইণ্টাৰ ৰিলেটেড হয় চ' ইয়াত মই তোমালোকৰ হেল্পৰ বাবে কেলকুলেট কৰিছিলোঁ ৰেট কনষ্টেণ্ট কে ওলাইছিলে 5.6×10⁻³ ইনভাৰ্চ আৰু এইটো যদি তুমি পাতি দিয়া 5.6×10⁻³ ইনভাৰ্চ এইটো ওপৰলৈ যাব আৰু হাফ লাইফ ওলাব 123.75 মিনিট অ'কে দিছ ইজ দ্য আনচাৰ চ' ফাৰ্ষ্ট অৰ্ডাৰটোৱে চবতকৈ বেছি ইম্পৰ্টেণ্ট ফাৰ্ষ্ট অৰ্ডাৰত তোমাৰ 4-5টা প্ৰশ্ন আছে সেইকেইটা আহি থাকে কিন্তু গোটেইকেইটা এনচিইআৰটিত আছে মই এইটো লিখি দিব পাৰোঁ কেমিকেল কাইনেটিক্সৰ পিছফালৰ এক্সাৰচাইজখিনি বহুত বেছি ইম্পৰ্টেণ্ট তাৰপৰাই চব প্ৰশ্ন আহে তো আমিতো পামেই থ্ৰু আউট দ্য ডিছকাশ্যনছ কিন্তু তথাপি মই ৰিকুৱেষ্ট কৰিছোঁ ইয়াৰ বাহিৰেও যদি কাৰোবাৰ মন যায় আজি আমি কেমিকেল কাইনেটিক্স পঢ়ি দিওঁ তেনেহ'লে তোমালোকে পিছফালে চেক কৰি চাব পাৰা গতিকে ইয়াৰ পাছত মই আহিছোঁ তোমালোকৰ কুৱেশ্যন অ' 22টো আউট অফ চিলেবাছ চ' কুৱেশ্যন নাম্বাৰ 23লৈকে আহিছোঁ অ'কে কুৱেশ্যন নাম্বাৰ 22 পি ব্লকৰ প্ৰশ্ন আছিলে চ' সেইটো আমাক নালাগে আউট অফ চিলেবাছ আছিলে কুৱেশ্যন নাম্বাৰ 23টো চোৱা খুব ধুনীয়া প্ৰশ্ন যে কনভাৰ্ট টলুইন টু বেঞ্জেল্ডিহাইড যে আমি টলুইনক কেনেকৈ বেঞ্জেল্ডিহাইড বনাব পাৰোঁ মই তোমালোকৰ সুবিধাৰ বাবে কৰিয়ে দিছোঁ চোৱা যে আমি নৰ্মেল লাইটৰ পোহৰত এইটছ নিউ নৰ্মেল লাইটৰ পোহৰত যদি ক্লৰিন গেছ দিওঁ চ' টলুইনটো বহুত ৰিয়েক্টিভ হয় বিকজ ইয়াত বেঞ্জাইলিক হাইড্ৰজেন আছে চ' দুটা ক্লৰিন ইয়াত লাগি যাব ঠিক আছে আৰু তাত তুমি নৰ্মেল হাইড্ৰলাইচিছ কৰা পানী দি দিয়াৰ লগে লগে অক্সিজেনটো ইয়াত আহি যাব চ' বেঞ্জেল্ডিহাইড খুব ইজি প্ৰশ্ন ইয়াত কোনো ধৰণৰ কমপ্লেক্স নাই চিধা চিধি তোমালোকে সদায় এটা কথা মনত ৰাখিবা যে যেতিয়াই তোমাৰ নৰ্মেল এলকেন টাইপ জাতীয় বস্তু থাকে ছিংগল বন্ড তাত যদি তুমি হেলজেন লগাবলৈ যোৱা নৰ্মেল লাইট ল'লে কামটো হৈ যায় ডাবল বন্ড লগোৱাৰ লগে লগে বেলেগ হৈ যাব ট্ৰিপল ল'লেও বেলেগ হৈ যাব বাট ইয়াত কনচেপ্টটো এইটো যে নৰ্মেল লাইটত তোমাৰ ইউভি লাইটত ধুনীয়াকৈ ক্লৰিনটো লগ লগাই দিলে কামটো হৈ যায় দুই নম্বৰটো সুধিছে যে কনভাৰ্ট ইথেন নাইট্ৰাইল টু ইথানইক এচিড ইথেন নাইট্ৰাইল এইটো হয় চোৱা CH3CN ইয়াক তুমি মিথাইল চায়ানাইড বুলিও ক'ব পাৰা দুটা কাৰ্বন আছে চ' ইথেন নাইট্ৰাইল তাক আমি ইথানইক এচিডত কনভাৰ্ট কৰিবলৈ দিছোঁ ইয়াত তোমালোকে খুব ইজি ষ্টেপ এটা ল'ব পাৰা বেলেগত কিবা বেলেগো থাকিব পাৰে কনভাৰ্জনবোৰ তোমাৰ নলেজ আহি যোৱাৰ লগে লগে তুমি নিজেই চল্ভ কৰিব পাৰিবা তোমাৰ মতে যিটো তোমাৰ আইডিয়া আছে চ' আমাৰ এচিডিক হাইড্ৰলাইচিছ হা নৰ্মেল ৱাটাৰৰ লগত যদি HCl দিওঁ আৰু যদি হিট লগাই দিওঁ তেতিয়াহ'লে ডাইৰেক্ট তোমাৰ কি হৈ যাব কাৰ্বক্সিলিক এচিড সৃষ্টি হ'ব তাৰমানে ইথানইক এচিড লগত এমনিয়াম ক্লৰাইড চল্ট এটা ওলাই যাব চ' ইথেন নাইট্ৰাইলৰ পৰা ইথানইক এচিড আমি এনেকৈ বনাব পাৰোঁ ইজি এটা মেথড হয় আৰু 23ত তোমাৰ বি নম্বৰত এটা 5 নম্বৰ প্ৰশ্ন এটা আছে ABCD ওলাবলৈ সুধিছে হ'ব আমি সেইটোও কৰিম প্ৰথমতে এইটো কৰি লোৱা পাতি লোৱা এইটো কুৱেশ্যন নাম্বাৰ 23ত আমাৰ 2015ৰ এইটো যিহেতু লাষ্ট প্ৰশ্ন চ' মই দেখিছোঁ এইকেইটা প্ৰশ্ন বিশেষকৈ এই দুটা এইটো আৰু এইটো বহুতবাৰ আহিছে প্ৰি ফাইনেলত এইবাৰৰ প্ৰি ফাইনেলত চ' তুমি চোৱা যে তোমাক আইডেণ্টিফাই ABCD কৰি সুধিছে কি কি উলিয়াব লাগে প্ৰথমতে বস্তুটো চোৱা মই কৰাই দিম তোমালোকক এইটো এটা আছে তোমাৰ কি আছিলে ইথানইল ক্লৰাইড বুলি যে আমি পঢ়িছিলোঁ এইটো তোমাৰ এচিড ক্লৰাইডৰ বস্তু এইটো তোমাৰ বেঞ্জইল ক্লৰাইড ঠিক আছে
এতিয়া COCl গ্রুপটো আছে এসিড ক্লোরাইডৰ গ্রুপটো আছে তাৰ লগত হাইড্রোজেন গ্যাস দিছো পেলাডিয়ামৰ লগত বেৰিয়াম সালফেট দিছো হুদিছে কি হ'ব একচুয়ালি এটো মই কিয় কলে এবাৰ বহুত আহিছে রোজেনমান রিডাকশন আমি সকলোৱে পঢ়িছো বিকজ আমি জানো রোজেনমান রিডাকশনত একচুয়ালি কি হয় আৰু সেই প্ৰশ্নটো আহি থাকে তোমালোকক ইয়াত রোজেনমান বুলি কোৱা নাই কিন্তু তোমাক এটো ডাইরেক্টটো দিছে হয়তো তোমালোকক এবাৰ সুধিব পাৰে যে হোৱাট ইজ রোজেনমান রিডাকশন কিটা লিখি দিব পাৰিবা চোৱা রোজেনমান রিডাকশনত কি হ'ব তোমাৰ ইয়াত এলডিহাইড সৃষ্টি হ'ব একচুয়ালি মই তোমালোকক সৰি রোজেনমান রিডাকশন এটা ট্ৰিক এটা আছিলে যে তোমাৰ মই এনেকৈ মনত ৰাখিবলৈ কৈছিলোঁ যে ৰংপুৰৰ কলডিল পাবা বিচাৰি হেমগ্লবিন হয়নে কি হ'ব যে ৰংপুৰৰ কলডিল বনালো আঞ্জা মানে বেঞ্জেলডিহাইড মানে বনালো আঞ্জা ৰিয়েকশ্যনটো প্ৰপাৰ তুমি চোৱা এইটো বাদ দিয়া এইটোতো ওলাই গ'ল ৰংপুৰ মানে রোজেনমান রিডাকশন কলডিল মানে তোমাৰ এচিড ক্লোৰাইডৰ কথাটো কৈছিলোঁ কলডিল বনালো আঞ্জা কলডিল আমি কিয় খাওঁ আমি সকলোৱে জানো হিমগ্লোবিনত যাৰ পৰিমাণ কম হয় আইৰণ ডেফিচিয়েঞ্চি তেওঁলোকে খায় চ' এনেও খাব লাগে ভাল বস্তু হয় আৰু এনেও গছৰ বহু ওপৰৰ বস্তুটো সেইবোৰ সদায় পুষ্টিকৰে হয় ৰংপুৰৰ কলডিল বনালো আঞ্জা ডেট ইজ বেঞ্জেলডিহাইড পাবা বিচাৰি হিমগ্লোবিন বেঞ্জেলডিহাইড বুলি লিখি দিবা ভাল পাব অ'কে বেঞ্জেলডিহাইড আৰু HCl ওলাই যায় HCLটো বাই প্ৰডাক্ট হয় লিখিব পৰা নিলিখিব পৰা কেছ নাই তাৰপিছত চোৱা বেঞ্জিনৰ লগত এইটো তোমাৰ এছাইল হেলাইড বুলি কয় ন CH3COCl এছাইলেশ্যন বোলা বস্তুটো যে এনহাইড্ৰাছ এলুমিনিয়াম ক্লৰাইড এইটো হেলো এলকনতো আছে গোটেই চাৰিওটা চেপ্টাৰত আছে ফ্ৰিডেল ক্ৰাফ্টৰ ৰিয়েকশ্যনকেইটা যে আছিলে তোমাৰ এলকাইলেশ্যন আৰু এছাইলেশ্যন এইবোৰ সুধি থাকে তো ইয়াৰ পৰা এই যে CH3CO পাৰ্টটো বেঞ্জিনত লগ লাগি যাব তাৰমানে বি বোলা বস্তুটো কি হ'ব তোমাৰ এচিটোফিনন COCH3 হ'ব ক্লিয়াৰ চ' COCH3 এচিটোফিনন এইটো হ'ব তোমাৰ বি এছাইলেশ্যনৰ ডাইৰেক্ট প্ৰশ্ন ইজি হয় এই তলৰটো অলপ ষ্টেণ্ডাৰ্ডৰ প্ৰশ্ন কাৰণে এইটো নাম লিখি দিয়া নাই কোনোবা ক'ব পাৰিবনে যে এইটো তোমাৰ বেঞ্জেলডিহাইডৰ লগত কনচেনট্ৰেটেড ছডিয়াম হাইড্ৰক্সাইড দি হিট দিছে চি আৰু ডি কি কি হ'ব সুধিছে এইটো ৰিয়েকশ্যন মই চলভ নকৰাৰ আগত কোনোবাই ক'ব পাৰিবনে যদি ক'ব পাৰা লগে লগে কমেণ্ট কৰা নামটোতো গমেই পাম কমেণ্ট কৰা এইটো হ'ল তোমাৰ কি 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 কেনিজাৰৰ ৰিয়েকশ্যন ৰাইট কেনিজাৰৰ ৰিয়েকশ্যন আৰু এলডল কনডেনচেশ্যন দুটা আহি থাকে যদি তোমালোকে 2015ত কেনিজাৰৰ পাইছা 16ত পাক্কা এলডল কনডেনচেশ্যন পাবা চ' অল্টাৰনেটকৈ আহি থাকে আমি চাম আৰু এইবোৰ চাই মেলিয়েতো 2024ৰ পেপাৰখন আমি চেষ্টা কৰিম যাতে একজেক্টলি আমি ক'ব দিব পাৰোঁ চোৱা চ' এইটো যে বেঞ্জেলডিহাইড আছে ইয়াৰ আলফা হাইড্ৰজেন নাই চ' ইট উইল আণ্ডাৰগ' তোমাৰ কি হ'ব কেনিজাৰৰ ৰিয়েকশ্যন কেনিজাৰৰ ৰিয়েকশ্যনত সাধাৰণতে কি হয় যে তাত ছেল্ফ অক্সিডেশ্যন আৰু ছেল্ফ ৰিডাকশ্যন দুটা বস্তুৱে আছে তো ছেল্ফ অক্সিডেশ্যন মানে এটা হ'ব তোমাৰ এলকহল এটা হ'ব তোমাৰ ছডিয়াম ছল্ট অফ কাৰ্বক্সিলিক এচিড এলকহল হোৱাৰ লগে লগে যিটো চি আৰু ডি আছে ধুনীয়াকৈ লিখি দিছোঁ এটা এলকহল তোমাৰ এইটো হ'ব হ'ল আৰু ছডিয়াম ছল্ট অফ কাৰ্বক্সিলিক এচিডটো তোমাৰ কি হ'ব চোৱা COONA ধৰিব পাৰিছা ইয়াত হাইড্ৰজেন গেইন কৰিলা ৰিডিউচ টু এলকহল হৈ গ'ল ইয়াত অক্সিজেন গেইন কৰিলা অক্সিডাইজড টু ছডিয়াম ছল্ট হ'ল এইটো চি এইটো ডি ক্লিয়াৰ চ' আই বিলিভ 2015 পূৰা কমপ্লিট হৈ গ'ল বাট যিহেতু আই থিংক ভিডিঅ'টো এঘণ্টা হোৱা নাই চাগে মই 2016ৰ কেইটামান প্ৰশ্ন তোমালোকক ছল্ভ কৰাই দিম ক্লিয়াৰ আছে এইটো পাতি লোৱা ফাৰ্ষ্টত চোৱা পেচেঞ্চ লাগিব ধৈৰ্য লাগিব যদি মই ইয়াত তোমালোকৰ সুবিধাৰ বাবে আছোঁ যুদ্ধ এখন জিকিবলৈ তোমালোকৰ সহায় লাগিবনে আজি তোমালোকৰ মৰমৰ বাবেতো 10,000 হ'ল কিছুমান সৰু সৰু সুখ এতিয়া 10,000 বহুত সৰু বস্তু ইউটিউবৰ পৰা মই 1 টকাও নাপাওঁ কিন্তু এই যে 10,000 হ'ল ওৱানৰ পৰা কিবা এটা কৰিছোঁ বাবে আহিছে হয়তো বহুতে আমাক ক্ৰিটিচাইজ কৰিব বহুতে আমাক গালি পাৰিব কিন্তু তোমালোকৰ মৰম যদি পাওঁ আৰু আগুৱাই যাম ভুলে শুদ্ধহে আগুৱাই যাম একো ডাঙৰ কথা নহয় কিবা ভুল হ'ব পাৰে কোনোবা কমেণ্ট কৰিবা চাই ল'ম বাট মিলিজুলি আগুৱাই যাম 2016ৰ কেইটামান প্ৰশ্ন মই ডিছকাছ কৰিম থাকিব লাগিব লাষ্টলৈকে চ' জোছ সকলোৰে আছে আমাৰো আছে তোমালোকৰো থাকিব লাগিব 2016ৰ মই বেচিক্স কেইটামান প্ৰশ্ন তোমাৰ ট্ৰাই কৰিছোঁ ছল্ভ কৰিব 2016ৰ প্ৰথম প্ৰশ্নটোৱে হ'ল যে নেম ওৱান ছাবষ্টেঞ্চ আদাৰ দেন হাইড্ৰজেন ডেট কেন বি ইউজড ইন ফুৱেল চেল ঠিক আছে হাইড্ৰজেনৰ বাহিৰে কি ছাবষ্টেঞ্চ এইটো প্ৰশ্ন বহুত বেছি ইম্পৰ্টেণ্ট শুনা ফুৱেল চেলৰ কথাটো কিয় আহে বৰ্তমান প্ৰাসংগিক
একচুয়ালি কি হয় কিতাপত তোমাৰ বহুত প্ৰশ্ন থাকে জিটি প্ৰশ্ন ভৰাই দিব নোৱাৰে ন পেপাৰখন এখন ষ্টেণ্ডাৰ্ড হ'ব লাগিব ইন ফিউচাৰ ছায়েন্সটো কোনবোৰ ফিল্ড লৈ লৈ আগবাঢ়ি গৈছে তোমালোকে হয়তো শুনিছা যে বৰ্তমান ইলেক্ট্ৰিক কাৰৰ কথা চলি আছে এতিয়া আমিতো যেতিয়া চন্দ্ৰলৈ যাওঁ পেট্ৰল ভৰাই যাব নোৱাৰোঁ তাত আমি ফুৱেল চেল ইউজ কৰিব লাগিব 1970s এপ'লো মিছনত ফুৱেল চেল ইউজ হৈছিলে চ' সেই পাৰ্টটোত সৰু টপিক এটা আছিলে যে আমি হাইড্ৰজেন অক্সিজেন গেছ ইউজ কৰোঁ ন তাৰ বাহিৰেও আৰু কি কি ইউজ কৰিব পাৰি চ' আনচাৰটো হ'ব তোমাৰ মিথেন আৰু মিথানল দেই মিথেন গেছ আৰু মিথানল ইহঁত দুটাক আমি ইউজ কৰি কিনে ফুৱেল চেল বনাব পাৰোঁ ক্লিয়াৰ কুৱেশ্যন নম্বৰ ওৱানটো হৈ গ'ল তাৰপিছত চোৱা 2-3 কেইটা আমাৰ চিলেবাছত নাই কুৱেশ্যন নম্বৰ 5টো হ'ল এনেনচিঅ'মাৰ এনেনচিঅ'মাৰ এটা তোমাৰ কি হয় আইচ'মেৰিজিমৰ ধুনীয়া টপিক এই এনেনচিঅ'মাৰটো এইবাৰ মই দেখা গৈছে বহুতে তোমাৰ ৰেচিমিক মিক্সাৰ বা ৰেচিমাইজেশ্যনৰ ওপৰত প্ৰশ্ন সুধিছে চ' কি হয় যে অপ্টিকেল আইচ'মাৰ্ছ ডেট আৰ মিৰৰ ইমেজেছ ডেট কেন বি ডেট কেনট বি ছুপাৰ ইম্প'জ টু ইটছ আদাৰ দ'জ আৰ কল্ড দ্য এনেনচিঅ'মাৰ মানে তোমাৰ চোৱা এটা ছাবষ্টেঞ্চৰ মিৰৰ ইমেজ হ'ব লাগিব আৰু সিটো আনটোৰ ওপৰত ইম্প'জ হ'ব নালাগিব তাক আমি এনেনচিঅ'মাৰ বুলি কওঁ এতিয়া মই ইয়াত এক্সাম্পল যিহেতু সোধা নাই চ' মই নৰ্মেলি তোমালোকক এটা আইডিয়া যদি দিওঁ চোৱা যে ফৰ এক্সাম্পল তোমাৰ এইটো অ' লেটাৰ ইয়াৰ এখন যদি আমাৰ মিৰৰ হয় চ' অ'ৰ মিৰৰ ইমেজ কোনটো হ'ব এইটো হ'ব চ' এই বস্তুটোক উঠাই আনি কিনে ইয়াত বহাই দিলোঁ মিলি যাব সেইটোক ছুপাৰ ইম্প'জ বুলি ক'ব পাৰিম ঠিক আছে কিন্তু ছুপাৰ ইম্প'জ বুলি যদি হয় ছুপাৰ ইম্প'জিশ্যন হ'লে এনেনচিঅ'মাৰ সৃষ্টি নহয় তুমি ধৰি লোৱা ছাপ'জ মই এতিয়া যদি পিৰ মিৰৰ ইমেজটো কি হ'ব কিউ হ'ব পিৰ মিৰৰ ইমেজটো কি হ'ব এতিয়া কিউক উঠাই কিনে যদি বহাই দিওঁ সি কিন্তু মিলি নাযাব বস্তুটো দেখাত কেনেকুৱা হ'ব এনেকুৱা টাইপ হৈ যাব তো মিলিটো নাযাব চ' তেতিয়া তাক আমি কি ক'ব পাৰিম যে নট ছুপাৰ ইম্প'জড চ' ছুপাৰ ইম্প'জ যিহেতু নহয় তেতিয়াহ'লে তেনেকুৱা কম্পাউণ্ডবোৰে এনেনচিঅ'মাৰ বুলি কওঁ চ' ইয়াত আমি কাইৰেল কাৰ্বন ধৰি কিনে চাৰিটা এক্সাম্পল ল'ব পাৰোঁ তাৰ মিৰৰ ইমেজটো লৈ ইয়াত বহাব পাৰোঁ ডেফিনেশ্যনটো তেনেকুৱাই যে ইহঁতক আমি অপ্টিকেল আইচ'মাৰ বুলি কওঁ কাৰণ মিৰৰৰ ইউজ কৰা হৈছে কিৰিয়েল কাৰ্বনৰ কথা আছে চ' অপ্টিকেল আইচ'মাৰবোৰ যদি ছুপাৰ ইম্প'জ নহয় তাক আমি কি ক'ব পাৰোঁ এনেনচিঅ'মাৰ বুলি ক'ব পাৰোঁ তাৰপিছত চোৱা 6 নম্বৰ প্ৰশ্নটো কি সুধিছে যে প্ৰপেন 1-3-triol তোমালোকে দেখাই পাইছে নহয় নাম সুধিব বা ষ্ট্ৰাকচাৰ সুধিব অল্টাৰনেট সুধি থাকে প্ৰপেন 1-3-triol প্ৰপেন বুলি কোৱাৰ লগে লগে প্ৰথম কথা পাবা তোমালোকে 3টা কাৰ্বন দিব লাগিব 1-2-3 তোমাৰ নিজৰ মতে দি দিয়া আৰু গোটেইকেইটাত এটা এটা ৱেইটছ লগাই দিয়া ধৰিব পাৰিছা চ' ইয়াত হাইড্ৰজেন লগাই দিবা ইয়াত 2টা হ'ব 3-4 ইয়াত এটা হ'ব আৰু ইয়াত তোমাৰ 2টা হ'ব ঠিক আছে চ' প্ৰপেন 1-3-triol ইয়াৰ ষ্ট্ৰাকচাৰো হৈ গ'ল কুৱেশ্যন নম্বৰ 7টোত কি সুধিছে যে ইনক্ৰিজিং অৰ্ডাৰ অফ পি কে ভেলু গম পালানে মই যে কৈছিলোঁ লাষ্ট পেপাৰত কে এ পি কে পি কে বি এইবোৰ সুধি থাকে চ' এইটো সুধি দিলে পি কে এ মানে একচুৱেলি কি হয় চোৱা এটা বস্তু মনত ৰাখিবা যে এচিডিক ষ্ট্ৰেংথ বা এচিডিক কেৰেক্টাৰ যিমান বাঢ়িব ডেট ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু কে এ কে এ মানে ডিছ'চিয়েশ্যন কনষ্টেণ্ট ফৰ এচিড আৰু ডেট ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু পি কে চ' ইয়াৰ থিয়ৰিটো কি হয় পেপাৰত তোমালোকে প্ৰশ্ন পাবাই বা এইটো মই ছল্ভ কৰি দিম থিয়ৰিটো শুনা এটা বস্তু যিমান এচিডিক হ'ব তাৰ কে এ ভেলু বেছি হ'ব আৰু তাৰ পি কে এ ভেলু সিমানেই কম হ'ব কাৰণ তুমিয়ে কোৱা এইটো যিমান বাঢ়িব এইটো সিমান কমিব এইটো কমিলে এইটো বাঢ়িব সুধিছে কি যে পি কে কাৰ বেছি তাৰমানে তোমাৰ এইটো ভেলু ডাঙৰ হ'বলৈ হ'লে এইটো কমিব লাগিব এইটো কমিবলৈ হ'লে এচিডিক ষ্ট্ৰেংথ কমিব লাগিব মানে যাৰ এচিডিক কেৰেক্টাৰ কম সি মোৰ পি কে ভেলু হ'ব চোৱা ইয়াত আমাৰ এটা বস্তুটো চোৱা তোমালোকে চি এল থ্ৰী কেইটা আছে চি এল থ্ৰী অঁ চৰি এইফালে আহি গ'লো মই ইয়াত তোমাৰ চি এল থ্ৰী 3টা আছে চ' ক্লৰিনৰ যিটো নিগেটিভ ইণ্ডাক্টিভ ইফেক্ট ক্লৰিন যিমান প্ৰেজেণ্ট থাকিব ক্লৰিন ফ্ৰমিন ব্ৰমিন যি কোৱা ইলেক্ট্ৰন উইড্ৰয়িং গ্ৰুপ যিমান প্ৰেজেণ্ট থাকিব তাৰ এচিডিক কেৰেক্টাৰ বাঢ়ি যাব চ' চি এল থ্ৰী ইয়াত 3টা আছে চ' সি বেছি এচিডিক হ'ব লাগে কাৰণ তুমি চোৱা পিছৰটোত 2টা আছে তাৰ তলৰটোত 1টা আছে বা ইয়াত 1টাও নাই চ' ইয়াৰ যিহেতু এচিডিক অৰ্ডাৰটো বেছি তো তাৰ পি কে ভেলু চবতকৈ কম হ'ব তাৰমানে ইলেক্ট্ৰন উইড্ৰয়িং গ্ৰুপ বা নিগেটিভ ইণ্ডাক্টিভ ইফেক্ট থকা গ্ৰুপ য'ত থাকিব তাৰ এচিডিক কেৰেক্টাৰ বাঢ়ি যায় পি কে কমি যাব তুমি চোৱা ইয়াত 3টা আছে ইয়াত 2টা আছে ইয়াত 1টা আছে ইয়াত 1টাও নাই চ' যিহেতু ইয়াত এচিডিক এচিডত 1টাও নাই চ' তাৰ পি কে ভেলু চবতকৈ বেছি হ'ব কম্পেয়াৰ টু দ্য আদাৰ্ছ
ঠিক আছে সো দিস ইজ দা কারেক্ট অ্যান্সার আই বিলিভ ইয়াতকে বেশি নালাগে কারণ এঘন্টা ভালকে পড়লে যথেষ্ট সো আজির বাবে এইখানি আসলে নেক্সট ভিডিওত আমি 2016ৰ লগত 2017-18 যিমান পাৰো সব ডিসকাস করিম আমার লগত থাকা ভিডিওবোৰ চাই কেনেকুৱা পাইছা তোমালোকৰ সৰু কমেন্ট সৰু ফিডবেক এটা বহুত মেটাৰ কৰে মই কৈছো নহয় ইনস্পিৰেশ্যন বুষ্ট আপ লাগিব সো টিল দেন টেক কেয়াৰ বাই বাই